হেল্ল' এভৰিৱান নমস্কাৰ তোমালোক সকলোকে স্বাগতম জনাইছোঁ তোমালোকৰ চেনেল জ্ঞানম টিউশ্যনলৈ আজি আমাৰ এই ভিডিঅ'টোত আমি কুৱেশ্যন নাম্বাৰ এইটৰ পৰা কুৱেশ্যন নাম্বাৰ ছিক্সটিনলৈকে ছ'লভ কৰিবলৈ চেষ্টা কৰিম কোন কুৱেশ্যন কোন ক্লাছৰ ক্লাছ টুৱেলভৰ মেথামেটিক ছাবজেক্টৰ এক্সাৰচাইজ ওৱান পইণ্ট ওৱানৰ কুৱেশ্যন নাম্বাৰ এইটৰ পৰা ছিক্সটিনলৈকে ছ'লভ কৰিম ইয়াৰ আগৰটো ভিডিঅ'ত আমি কুৱেশ্যন নম্বৰ ওৱানৰ পৰা ছেভেনলৈকে ছ'লভ কৰি থৈছোঁ মই ভাবিছিলোঁ যে এটা ভিডিঅ'তে গোটেই এক্সাৰচাইজটো কৰি দিম কিন্তু যিহেতু ভিডিঅ'টো বহুত লম্বা হৈ গৈছিলে সেইবাবে মই দুটা ভাগত ভিডিঅ'টো ভাগ কৰি দিলোঁ অ'কে আৰু তোমালোকক যদি গোটেই মানে চলিউচন ছিৰিজটোৰ যদি মানে ক্লাছ টুৱেলভ মেথামেটিক চলিউচন ছিৰিজৰ যদি প্লে'লিষ্টটো লাগে তেন্তে তাৰ লিংকটো আমি ডেছক্ৰিপশ্যনত দি দিম তোমালোকে পাই যাবা আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আৰু এটা দুটা কথা যে তোমালোকৰ যদি কোনোবাই প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাইছা বা এই ভিডিঅ'টো চাইছা তেনেহ'লে তোমালোকে জানা বা নাজানা যে আমি অনলাইন ক্লাছ কিছুমান কৰোঁ আমাৰ এপ আছে জ্ঞানম টিউশ্যন এপ তাত আমি কিছুমান অনলাইন ক্লাছ কৰোঁ আৰু সেই অনলাইন ক্লাছবোৰ কিদৰে হয় কেনেকৈ হয় তোমালোকৰ বহুতে আমাক সুধিও থাকা আমি এজন মানে প্ৰত্যেকজনক পাৰ্চনেলি আমি ৰিপ্লাই কৰিবলৈ আমাৰ অসুবিধা হয় একদম ইম্পচিবল হৈ যায় হয়নে নহয় সেইবাবে আমি কি কৰিছোঁ এটা কিউ আৰ ক'ড দি দিছোঁ ক'ত গ'ল এইটো মই সদায় কিউ আৰ ক'ডটো বিচাৰি নাপাওঁ এইটো কিউ আৰ ক'ড দি দিছোঁ এই কিউ আৰ ক'ডটো স্কেন কৰিলে তোমালোকে আমাৰ এপত গৈ আমাৰ কোৰ্চবোৰ কিদৰে হয় সেইবোৰ বস্তু জানি যাবা বা ফিজিক্স কেমেষ্ট্ৰী মেথছ বায়'লজি সকলোবোৰ বস্তু কি কিদৰে মানে সকলোবোৰ পাঠ্যক্ৰম কিদৰে পঢ়োৱা হয় সেই কথাবোৰ তোমালোকে জানি যাবা অ'কে চ' আৰু সেই ক্লাছত পঢ়াই থকা থিয়ৰিখিনিৰ লগে লগে যিখিনি এক্সাৰচাইজ আহি থাকিব আমি এই বছৰটো তোমালোকৰ বাবে সেই সকলোবোৰ এক্সাৰচাইজৰ চলিউচন বছৰটো আগবঢ়াই গৈ থাকিম বুলি ভাবিছোঁ অ'কে আশা কৰোঁ ইয়াৰ দ্বাৰা জ্ঞানম টিউশ্যনৰ ষ্টুডেণ্টবিলাকৰ লগতে তোমালোক সকলোৰে ইউটিউবত যোনে আমাৰ ভিডিঅ' চোৱা সকলোৰে বাবে মানে এইটো এটা ভাল কথা এইটোৰ দ্বাৰা তোমালোক উপকৃত হ'বা বুলি আমি আশা কৰিছোঁ চ' বেছি লেকচাৰ নামাৰোঁ আৰু উইদাউট এনি ডিলে লেটছ গেট ষ্টাৰ্টেড ছ' আমি কুৱেশ্যন নাম্বাৰ এইটৰ পৰা ষ্টাৰ্ট কৰোঁ ন চোৱা প্ৰথম কুৱেশ্যনটো কি দিছে মানে কুৱেশ্যন নাম্বাৰ এইটটো কি দিছে ছ' ডেট দ্য ৰিলেশ্যন আৰ ইন দ্য চেট এ ওৱান টু থ্ৰী ফ'ৰ ফাইভ গিভেন বাই আৰ ইজ ইকুৱেল টু দ্য চেট অফ অল অৰ্ডাৰ পেয়াৰ্ছ এ কমা বি ছাচ ডেট মডুলাৰ্ছ অফ এ মাইনাছ বি ইজ ইভেন ইজ এণ্ড ইকুই ভেলেঞ্চ ৰিলেশ্যন এটা ৰিলেশ্যন আৰ ডিফাইন কৰিছে কাৰ ওপৰত ডিফাইন কৰিছে এ এ চেটটোৰ ওপৰত ডিফাইণ্ড কৰিছে এ চেটত কি কি এলিমেণ্ট আছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ এলিমেণ্ট আছে অ'কে আৰু এই ছেটটোৰ ওপৰত ডিফাইন কৰা ৰিলেশ্যনটো কিদৰে ডিফাইন কৰিছে যে এ ইজ ৰিলেটেড টু বি এই স্মল এ এলিমেণ্টটো বিৰ লগত ৰিলেটেড হ'ব কেতিয়া হ'ব যদিহে মডুলাছ অফ এ মাইনাছ বি ইজ ইভেন এইটো যদি হয় তেনেহ'লে আমি কি ক'ম এ ইজ ৰিলেটেড টু বি বুলি ক'ম আৰু এই ৰিলেশ্যনটো এটা ইকুই ভেলেঞ্চ ৰিলেশ্যন বুলি তোমালোকক প্ৰুফ কৰিব দিছে ইকু ভেলেঞ্চ ৰিলেশ্যন কাক কয় তোমালোকে আশা কৰোঁ জানা যিবোৰ ৰিলেশ্যন তোমাৰ ৰিফ্লেক্সিভ চিমেট্ৰিক ট্ৰাঞ্জিটিভ সেই তিনিওটা যদি হয় এটা ৰিলেশ্যন তাক আমি ইকুই ভেলেঞ্চ ৰিলেশ্যন বুলি কওঁ হয়নে আৰু তাৰ লগতে ইয়াত ইকুই ভেলেঞ্চ ক্লাছৰ লগত জড়িত এটা প্ৰশ্ন দিছে আমি প্ৰথমত ইকুই বেলেঞ্চ ৰিলেশ্যন হয়নে নহয় সেই কথাটো পৰীক্ষা কৰি ল'ম তাৰপাছত এই পিছৰ পাৰ্টটোত আহিম অ'কে চ' প্ৰথমত আমি কি চাব লাগিব ইয়াৰ ৰিফ্লেক্সিভিটি চাব লাগিব হয়নে নহয় প্ৰথমত আমি চাওঁ যে এই ৰিলেশ্যনটো এটা ৰিফ্লেক্সিভ ৰিলেশ্যন হয়নে নহয় আমি ইয়াৰ ৰিফ্লেক্সিভিটি পৰীক্ষা কৰোঁ ৰিফ্লেক্সিভ ৰিলেশ্যন কাক কয় ইয়াৰ আগৰটো ভিডিঅ'টো মই তোমালোকক বাৰে বাৰে কৈছোঁ তথাপি আজি কৈ দিছোঁ যে ৰিফ্লেক্সিভ হ'বৰ কাৰণে কি হ'ব লাগিব যে এ কমা এ টাইপৰ যিমান এলিমেণ্ট আছে সকলোবোৰ এলিমেণ্ট আঁৰত থাকিব লাগিব ফৰ অল এ বিলংছ টু কেপিটেল এ দেই সকুবর এই এই চিম্বলটোর মিনিং হয়েছে ফর অল তোমালোকে যদি নাজানা তেনে হলে কমেন্ট করে জনাবা মানে কিবা যদি নুবুজা লগলগ কমেন্ট করে জানাবা ওকে সো এই চিম্বলটোৰ মিনিং হয়েছে ফর অল ফর অল স্মল এ বিলংস টু কেপিটেল এ আমাৰ এ কমা এ টাইপর এলিমেন্টবিলাক এই রিলেশন ভিতর থাকি তে মানে রিফ্লেক্সিভ রিলেশন কম এতিয়া কথা হল যে এই এ কমা এই টাইপৰ ৰিলেশ্যনবিলাক থাকিব মানে এ কমা এই টাইপৰ এলিমেণ্টবিলাক এই আৰ ৰিলেশ্যনটোৰ ভিতৰত থাকিবনে নাই আমি পৰীক্ষা কৰিব লাগে লক্ষ্য কৰা যে ওৱান মাইনাছ ওৱান ওৱান মাইনাছ ওৱান ইকুৱেল টু জিৰ' সি এটা ইভেণ্ট নাম্বাৰ হয়নে নহয় গতিকে ৰিলেশ্যনটোৰ ভিতৰত থাকিব চিমিলাৰলি টু মাইনাছ টু থ্ৰী মাইনাছ থ্ৰী ফ'ৰ মাইনাছ ফ'ৰ ফাইভ মাইনাছ ফাইভ এই সকলোবোৰ এলিমেণ্ট ৰিলেশ্যনটোৰ ভিতৰত থাকিব অ'কে এই কথাটো আমি কিদৰে প্ৰমাণ কৰিব পাৰোঁ এইদৰে লিখা ছিন্স since modulus of a minus a is equal to 0 is even a number to 0 to add a even number hence hence means therefore day um, since a minus a is equal to 0 therefore hence a comma a belongs to r for all a belongs to capital a okay কেপিটেল এত থকা প্ৰত্যেকটো এলিমেণ্টৰ বাবেই এই কমা এ টাইপৰ এলিমেণ্টবিলাক আৰত থাকিব দেৰ ফৰ আমি কি প্ৰুভ কৰিলোঁ যে এই আৰটো এটা ৰিফ্লেক্সিভ ৰিলেশ্যন হয় দেৰ ফৰ আৰ ইজ ৰিফ্লেক্সিভ অ'কে প্ৰথমত আমি কি গম পালোঁ যে আৰ ইজ ৰিফ্লেক্সিভ নেক্সট তোমাৰ অপাৰেচনটো কি আহিব তোমাৰ চিমেট্ৰিক হয় নহয় এতিয়া আমি তাৰ কি পৰীক্ষা কৰিম চিমেট্ৰি পৰীক্ষা কৰিম চিমেট্ৰিনো কিদৰে পৰীক্ষা কৰে কি হ'ব লাগিব যে এ কমা বি টাইপৰ যদি এলিমেণ্ট এটা আৰত থাকে তেনেহ'লে তাৰ পৰা আমি ইমপ্লাই কৰিব পাৰিব লাগিব যে বি কমা এ টাইপৰ এলিমেণ্টটো আৰত আছে এই কথাটো যদি আমি ইমপ্লাই কৰিব পাৰোঁ তেনেহ'লে আমি ক'ব পাৰোঁ যে আৰ ইজ এ চিমেট্ৰিক ৰিলেশ্যন হয়নে নহয় চাওঁচোন আমি ক'ব পাৰোঁনে নাই যে ই এটা চিমেট্ৰিক ৰিলেশ্যন হয়নে নহয় হয়নে নহয় চ' প্ৰথমত আমি ধৰি লওঁ যে লেট এ কমা বি বিলংছ টু কেপিটেল এ এণ্ড এণ্ড এ কমা বি এলিমেণ্টটো আৰত আছে বুলি মই ধৰি লৈছোঁ অ'কে এ আৰু বি দুটা এড থকা এলিমেণ্ট ছাছ ডেট অৰ্ডাৰ্ড পেয়াৰ্চ এ কমা বি বিলংছ টু আৰ অৰ্ডাৰ্ড পেয়াৰ্চ এ কমা বি বিলংছ টু আৰ মানে কি যে এই স্মল এ ৰিলে মানে এলিমেণ্টটো স্মল বি এলিমেণ্টটোৰ লগত ৰিলেটেড হৈ আছে হা এ ইজ ৰিলেটেড টু বি তাৰমানে চ' ইয়াৰ পৰা মই কি ইমপ্লাই কৰিব পাৰোঁ যিহেতু এ কমা বি এলিমেণ্টটো আৰৰ ভিতৰত আছে ইয়াৰ অৰ্থটো হৈছে যে মডুলাছ অফ এ মাইনাছ বি ইজ ইভেন হয় নে নহয় মডুলাছ অফ এ মাইনাছ বি ইজ ইভেন ইয়াৰ পৰা এইটো কথা ইমপ্লাই কৰিব পাৰোঁ লগে লগ ইয়াৰ পৰা এইটো কথা ইমপ্লাই কৰিব পাৰোঁ চোৱা মডুলাছৰ ভিতৰত তোমাৰ এ মাইনাছ বি মডুলাছ অফ এ মাইনাছ বি ইজ অলৱেজ ইকুৱেল টু মডুলাছ অফ বি মাইনাছ এ এই দুটা বস্তু সদায় ইকুৱেল হয় অ'কে যিহেতু ইকুৱেল হয় গতিকে ইয়াৰ পৰা মই কি ইমপ্লাই কৰিব পাৰোঁ যে মডুলাছ অফ বি মাইনাছ ই ইজ অলছ' ইভেন হয়নে নহয় কিহৰ কাৰণে কাৰণ তোমালোকে ছিন্স বুলি ইয়াত লিখি দিব পাৰা ছিন্স মডুলাছ অফ এ মাইনাছ বি ইজ অলৱেজ ইকুৱেল টু মডুলাছ অফ বি মাইনাছ এ এই কথাটো যিহেতু সদায় সত্য হয় সেইবাবে বি মাইনাছ এও লগালগ ইভেণ্ট হৈ যাব আৰু বি মাইনাছ এ যদি ইভেণ্ট হয় তেনেহ'লে এই ৰিলেশ্যনটোক যিদৰে ডিফাইন কৰা হৈছে চোৱা যদি এ মাইনাছ বি ইভেণ্ট হয় তেনেহ'লে এ কমা বি আৰৰ ভিতৰত থাকিব যদি বি মাইনাছ এ ইভেণ্ট হয় মডুলাছ অফ বি মাইনাছ এ যদি ইভেণ্ট হয় তেনেহ'লে বি কমা এ এলিমেণ্টটো আঁৰত থাকিব হয়নে নহয় ইয়াৰ পৰা মই কি ইমপ্লাই কৰিব পাৰোঁ যে বি কমা এ এলিমেণ্টটো আৰত থাকিব আৰু দিছ ইজ ট্ৰু ফৰ অল এ কমা বি বিলংছ টু কেপিটেল এ কেপিটেল এত থকা প্ৰত্যেকটো এলিমেণ্টৰ বাবেই এই কথাটো শুদ্ধ কথা সেইবাবে এই ৰিলেশ্যনটো এটা কি ৰিলেশ্যন তোমাৰ চিমেট্ৰিক ৰিলেশ্যন আণ্ডাৰষ্টুড চ' আমি ৰিফ্লেক্সিভিটি চালোঁ চিমেট্ৰি চালোঁ এতিয়া লাষ্ট আমি কি চাম ট্ৰানজিটিভিটি চাম ট্ৰানজিটিভি টি অ'কে এতিয়া ট্ৰাঞ্জিটিভিটিটোত লক্ষ্য কৰা যে ইয়াত কি হ'ব লাগে যদি এ কমা বি আৰু বি কমা চি এলিমেণ্ট দুটা যদি আঁৰত থাকে তেনেহ'লে এ কমা চি এলিমেণ্টটো আঁৰত থাকিব লাগিব আমি একেবাৰে লিখিয়ে যাওঁ লেট এ বি চি বিলংছ টু কেপিটেল এণ্ড এণ্ড এ কমা বি আৰু বি কমা চি এলিমেণ্ট দুটা ক'ত আছে বুলি মই ধৰি লওঁ আৰত আছে বুলি ধৰি লওঁ অ'কে ইয়াৰ পৰা মই কি ইমপ্লাই কৰিব পাৰোঁ ইয়াৰ পৰা ইমপ্লাই কৰিব পাৰোঁ যে তোমাৰ মডুলাছ অফ এ মাইনাছ বি আৰু মডুলাছ অফ বি মাইনাছ চি এই দুয়োটা বস্তু ইভেণ্ট বুলি মানে ইমপ্লাই কৰিব পাৰোঁ হয়নে মডুলাছ অফ এ মাইনাছ বি এণ্ড মডুলাছ অফ বি মাইনাছ চি আৰ ইভেণ্ট এই দুয়োটা নাম্বাৰ ইভেণ্ট বুলি মই ইমপ্লাই কৰিব পাৰোঁ এতিয়া মোৰ উদ্দেশ্য কি মোৰ উদ্দেশ্য হৈছে যে এ ইজ ৰিলেটেড টু চি বুলি মই দেখাব লাগে তাৰমানে মই দেখাব লাগে যে এ মাইনাছ চি মডুলাছ অফ এ মাইনাছ চি এইটোও এটা ইভেণ্ট নাম্বাৰ বুলি মই প্ৰুভ কৰিব লাগে অ'কে চ' সেই কামটো মই কিদৰে কৰিব পাৰোঁ চোৱা যিহেতু মডুলাছ অফ এ মাইনাছ বি ইভেণ্ট হয় মডুলাছ অফ বি মাইনাছ চি ইভেণ্ট হয় ইয়াৰ পৰা মই কি ইমপ্লাই কৰিব পাৰোঁ যে এ মাইনাছ বি ইজ ইকুৱেল টু টু ইন টু লেম্ডা ওৱান এণ্ড হা বি মাইনাছ চি ইজ ইকুৱেল টু টু ইন টু লেমদা টু আৰু ইয়াত লেমদা ওৱান আৰু লেমদাটো কি বস্তু ফৰ চাম এইদৰে লিখি দিব পাৰা ফৰ চাম লেমদা ওৱান কমা লেমদা টু বিলংছ টু জেট কিবা ইণ্টিজাৰৰ বাবে ইয়াত লেমদা ওৱান আৰু লেমদাটো কি হ'ব কিবা এটা ইণ্টিজাৰ হ'ব আৰু কি ইণ্টিজাৰ হ'ব আমি নাজানো কিন্তু সি কি কৰি আছে টুৱে এ মাইনাছ বিক ডিভাইড কৰি আছে টুৱে বি মাইনাছ চিক ডিভাইড কৰি আছে অৰ্থাৎ এ মাইনাছ বি আৰু বি মাইনাছ চি বা মডুলাছ অফ এ মাইনাছ বি আৰু মডুলাছ অফ বি মাইনাছ চি এই দুয়োটা বস্তু টুৰে ডিভিজিবল তাকে আমি ইভেণ্ট বুলি কওঁ হয়নে নহয় একদম সহজ কথা এতিয়া এই দুটা ইকুৱেশ্যন যে পালোঁ এ মাইনাছ বি যুগল টু টু লেমদা ওৱান বি মাইনাছ চি যুগল টো টু লেমদা টু এই দুটা যে ইকুৱেশ্যন পালোঁ এই দুটা ইকুৱেশ্যনক আমি প্লাছ কৰি দিওঁ দিয়াচোন তোমালোকে যদি সোধা যে লেমদা ওৱান লেমদা টু কিহৰ কাৰণে লিখিছা ঠিক আছে লেমদা ওৱান লেমদাটো নিলিখিলে আপোনাৰ চি ওৱান চি টু লিখা কি আছে বা চি কমা ডি লিখা লিখিলেই হ'ল এনেকুৱা কোনো কথা নাই মুঠতে এই লেমদা ওৱান আৰু লেমদাটো কি হ'ব লাগিব দুটা ইণ্টিজাৰ হ'ব লাগিব অ'কে কিহৰ কাৰণে ইণ্টিজাৰ হ'ব লাগিব কাৰণ এ মাইনাছ বি এটা ইভেণ্ট নাম্বাৰ বি মাইনাছ চি এটা ইভেণ্ট নাম্বাৰ চ' টু ইন টু লেমদা ওৱান টু ইন টু লেমদা টু এইদৰে আমি দুটা নাম্বাৰ পাম অ'কে এতিয়া এই দুটা ইকুৱেশ্যনক যদি মই প্লাছ কৰি দিওঁ তেনেহ'লে লেফ্ট হেণ্ড চাইডটো কি হৈ যাব এ মাইনাছ বি প্লাছ বি মাইনাছ চি এইটো হৈ যাব নাযাব ইজ ইকুৱেল টু ৰাইট হেণ্ড চাইড কি হৈ যাব টু ইন্টু লেমদা ওৱান প্লাছ টু ইন্টু লেমদা টু এনেকুৱা হৈ যাব এতিয়া লক্ষ্য কৰা বি বি কেনচেল আউট হৈ যাব আল্টিমেটলি মই কি পাম এ মাইনাছ চি বুলি পাম হয়নে এ মাইনাছ চি ইজ ইকুৱেল টু কি পাম টু যদি কমন লোৱা লেমদা ওৱান প্লাছ লেমদা টু হয়নে নহয় লেমদা ওৱান প্লাছ লেমদা টু তাৰমানে এই এ মাইনাছ চিটো কি বস্তু এ মাইনাছ চিটো টুৰ এটা মাল্টিপল হয়নে নহয় এ মাইনাছ চিক টুৱে ডিভাইড কৰি আছে তাৰমানে লেমদা ওৱান প্লাছ লেমদা টু কি বস্তু লেমদা ওৱান আৰু লেমদা টু যিহেতু এই দুয়োটা বস্তু ইণ্টিজাৰত আছে গতিকে লেমদা ওৱান প্লাছ লেমদা টু ইণ্টিজাৰত থাকিব হয় নে নহয় তাৰমানে কিবা এটা ইণ্টিজাৰ দি মই টুক মাল্টিপ্লাই কৰিলে মই এ মাইনাছ চি পাই আছোঁ ইয়াৰ অৰ্থটো হ'ল ইয়াৰ অৰ্থটো হ'ল যে মডুলাছ অফ এ মাইনাছ চি ইজ ডিভিজিবল বাই টু ইজ ডিভিজিবল বাই টু বা ইজ ইভেন আৰু ইয়াৰ অৰ্থটো হ'ল যে এ কমা চি এলিমেণ্টটো ক'ত থাকিব তোমাৰ আৰত থাকিব হয়নে নহয় ছ' আমি আৰম্ভ কৰিছিলোঁ ক'ৰ পৰা আৰম্ভ কৰিছিলোঁ যে এ কমা বি আৰু বি কমা চি আৰত আছে আৰু তাৰ পৰা আমি আহি আহি ক'ত উপনীত হৈছোঁ যে এ কমা চি ও আঁৰত থাকিব আৰু এই কথাটো আমি ইমপ্লাই কৰিব পৰাৰ লগে লগে আমি কি গম পাম যে সেই ৰিলেশ্যনটো এটা কি ৰিলেশ্যন ট্ৰাঞ্জিটিভ ৰিলেশ্যন হয়নে নহয় গতিকে যিহেতু এই ৰিলেশ্যনটো এটা ৰিফ্লেক্সিভ ৰিলেশ্যন হয় ছিমেট্ৰিক ৰিলেশ্যনো হয় ট্ৰাঞ্জিটিভ ৰিলেশ্যনো হয় সেইবাবে ই কি হ'ব এই ৰিলেশ্যনটো কি ৰিলেশ্যন হৈ যাব এটা ইকুই বেলেঞ্চ ৰিলেশ্যন হৈ যাব একদম সহজ কথা হয়নে তোমালোকে যদি কিবা বুজা নাই মোক কমেণ্ট বক্সত জনাবা দেই এতিয়া চোৱা যিহেতু ৰিফ্লেক্সিভ হয় চিমেট্ৰিক হয় গোটেইখিনি কথা আমি গম পাই গ'লোঁ অ'কে এতিয়া নেক্সট পাৰ্টটোত কি দিছে চোৱা মই নেক্সট পাৰ্টৰ কাৰণে এইখিনি মচি লওঁ দেই এক মিনিট এতিয়া ছেকেণ্ড পাৰ্টটোত চোৱা কি সুধিছে যে ছ' ডেট অল দ্য এলিমেণ্টছ অফ দ্য চেট ওৱান থ্ৰী ফাইভ আৰ ৰিলেটেড টু ইচ্ছ আডাৰ এণ্ড অল দ্য এলিমেণ্টছ অফ টু এণ্ড ফ'ৰ আৰ ৰিলেটেড টু ইচ আদাৰ বাট ন' এলিমেণ্টছ অফ ওৱান থ্ৰী ফাইভ ইজ ৰিলেটেড টু এনি এলিমেণ্টছ অফ টু কমা ফ'ৰ এই কথাখিনি কি কথা তাৰমানে এই কথাখিনি হৈছে ইকুই ভেলেঞ্চ ক্লাছৰ কথা অ'কে এতিয়া ইকুই ভেলেঞ্চ ক্লাছ কি বস্তু হা ইকুই ভেলেঞ্চ ক্লাছ যদি তোমালোকে নাজানা মই একদম ছুটিকৈ কৈ দিছোঁ যিহেতু এতিয়া বস্তুবিলাক পঢ়াই থাকিব নোৱাৰি হয়নে নাই ইকুই ভেলেঞ্চ ক্লাছ কাৰ থাকে এটা এলিমেণ্টৰ থাকে ধৰি লোৱা এ এটা এলিমেণ্ট আৰু সেই এলিমেণ্টটোৰ ইকুই ভেলেঞ্চ ক্লাছটোক আমি এইদৰে দিন'ট কৰোঁ আৰু ই কি বস্তু ই এটা ছেট হয় ইট ইজ দ্য ছেট অফ অল এক্স ইন এ চাচ ডেট এক্স ইজ ৰিলেটেড টু এ অ'কে বা এক্স কমা এ বিলংছ টু আৰ বা এ কমা এক্স বিলংছ টু আৰ এনেকুৱা মানে কিবা যিকোনো এটা চৰ্ত দি আমি তাৰ ইকুৱেভেলেঞ্চ ক্লাছটো লিখিব পাৰোঁ এতিয়া ইকুই ভেলেঞ্চ ক্লাছ কেতিয়া থাকিব যদিহে ৰিলেশ্যনটো এটা ইকুইভেলেঞ্চ ৰিলেশ্যন হয় তেনেহ'লেহে ইকুৱেভেলেঞ্চ ক্লাছ থাকিব অ'কে এতিয়া এই যে ওৱান টু থ্ৰী ফ'ৰ ফাইভ এই ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছেটটোৰ দুটা ইকুৱেভেলেঞ্চ ক্লাছ আছে এটা হৈছে ওৱান থ্ৰী ফাইভ এটা হৈছে টু ফ'ৰ এতিয়া কেনেকৈ আমি সেই কথাবিলাক গম পাব পাৰোঁ চোৱা কৈছে যে শ্ব' ডেট অল দ্য এলিমেণ্টছ অফ ওৱান থ্ৰী ফাইভ আৰ ৰিলেটেড টু ইচ্ছ আদাৰ এতিয়া মই যদি ইকুইভেলেঞ্চ ক্লাছ অফ ওৱান উলিয়াবলৈ চেষ্টা কৰোঁ ইকুভেলেঞ্চ ক্লাছ অফ ওৱান মানে কি ওৱানৰ লগত কোনবোৰ এলিমেণ্ট ৰিলেটেড হৈ থাকিব ওৱানৰ লগত ওৱানৰ পৰা কি মাইনাছ কৰিলে মই এটা ইভেণ্ট নাম্বাৰ পাম মডুলাছ অফ ওৱান মাইনাছ কি মই এটা ইভেণ্ট নাম্বাৰ পাম ওৱান মাইনাছ ওৱান হ'লে পামনে য়েছ ওৱান মাইনাছ ওৱান হ'লে পাম গতিকে ওৱান এলিমেণ্টটো আহিব তাৰমানে ওৱান নিজেই নিজৰ লগত ৰিলেটেড হয় অ'কে তাৰপাছত থ্ৰী এলিমেণ্টটো ওৱানৰ লগত ৰিলেটেড হয়নে মডুলাছ অফ ওৱান মাইনাছ থ্ৰী ইজ ইকুৱেল টু টু পাই আছোঁ হয়নে নহয় গতিকে ই এটা ইভেণ্ট নাম্বাৰ সেইবাবে থ্ৰী এলিমেণ্টটো ইয়াৰ লগত ৰিলেটেড হ'ব টু এলিমেণ্টটো ৰিলেটেড হ'বনে টু এলিমেণ্টটো ৰিলেটেড নহয় কিহৰ কাৰণে ৰিলেটেড নহয় লক্ষ্য কৰা কাৰণ মডুলাৰ্ছ অফ ওৱান মাইনাছ টু ইজ ইকুৱেল টু মই ওৱান পাই আছোঁ এণ্ড এই ওৱানটো এটা ইভেণ্ট নাম্বাৰ নহয় সেইবাবে টু এলিমেণ্টটো ওৱানৰ লগত ৰিলেটেড নহয় থ্ৰী এলিমেণ্টটো হ'ব কিন্তু চিমিলাৰলি ফ'ৰ এলিমেণ্টটো নহয় কিন্তু ফাইভ এলিমেণ্টটো হ'ব আৰু ফাইভৰ পাছত কোনো এলিমেণ্টেই নাই এই চেটটোত হয়নে নহয় সেইবাবে এই ইকুই ভেলেঞ্চ ক্লাছ অফ ওৱান যে এই ইকুই ভেলেঞ্চ ক্লাছ অফ ওৱানৰ ভিতৰত মই কি কি এলিমেণ্ট পালোঁ ওৱান থ্ৰী ফাইভ এইকেইটা এলিমেণ্টেই পালোঁ আৰু তোমালোকে যদি মানে অলপ পাছত পৰীক্ষা কৰি চাব পাৰা মানে মই গোটেইখিনি কৰি নিদিওঁ বাৰু হা চাব পাৰা যে এই যিটো ছে'ট এই ছেটটোৱেই ইনফেক্ট থ্ৰীৰো ইকুভেলেঞ্চ ক্লাছ হয় ফাইভৰো ইকুভেলেঞ্চ ক্লাছ হয় তুমি যদি থ্ৰীৰ ইকুভেলেঞ্চ ক্লাছ উলিয়াবলৈ চেষ্টা কৰা তাৰমানে থ্ৰীৰ লগত ৰিলেটেড এলিমেণ্টবিলাক যদি উলিয়াবলৈ চেষ্টা কৰা তেনেহ'লে একেইটাই পাবা ফাইভৰ লগত ৰিলেটেড এলিমেণ্টকেইটা যদি উলিয়াবলৈ চেষ্টা কৰা তেনেহ'লে এইকেইটাকে পাবা বেলেগ নোপোৱা অ'কে চ' আমি কি গম পালোঁ যে ওৱান থ্ৰী ফাইভ হৈ গ'ল এটা ইকুই ভেলেঞ্চ ক্লাছ আৰু চিমিলাৰলি মই যদি টু এলিমেণ্টটোৰ ইকুই ভেলেঞ্চ ক্লাছ উলিয়াবলৈ চেষ্টা কৰোঁ তাৰমানে তোৰ লগত কি কি এলিমেণ্ট ৰিলেটেড হ'ব তোৰ লগত ওৱান ৰিলেটেড নহয় কাৰণ টু মাইনাছ ওৱান এটা ইভেণ্ট নাম্বাৰ নহয় তোৰ লগত টু ৰিলেটেড হ'ব কাৰণ টু মাইনাছ টু ইজ গ'লটো জিৰ' এটা ইভেণ্ট নাম্বাৰ তাৰপিছত টুৰ লগত থ্ৰী ৰিলেটেড নহয় তোৰ লগত ফ'ৰ ৰিলেটেড হ'ব হয়নে টোৰ লগত ফ'ৰ ৰিলেটেড হ'ব আৰু টোৰ লগত ফাইভো ৰিলেটেড নহয় আৰু ইনফেক্ট মই আগৰটোৰ দৰেই কি হ'ব যে এই ছেটটো তোমাৰ যিটো ফ'ৰ এলিমেণ্ট আছে ফ'ৰ এলিমেণ্টটোৰ ইকুৱেভেলেঞ্চ ক্লাছৰ সৈতে সমান হ'ব আৰু লক্ষ্য কৰিবলগীয়া কথা হৈছে যে এই তোমাৰ এইটো ছেট আৰু এইটো ছেটৰ মাজত কোনো কমন পইণ্ট নাই তাৰমানে এই দুটা ছেট ডিছজইণ্ট ছেট হয় ডিছজইণ্ট ছেট কি বস্তু তোমালোকে যোৱা বছৰ ক্লাছ ইলেভেনত পঢ়ি আহিছা হয় ন তাৰমানে এই দুটা ছেটৰ যদি তুমি ইণ্টাৰচেকশ্যন লোৱা ইজ ইকুৱেল টু ফাইভ পাবা হয়নে নহয় চ' ইকু ভেলেঞ্চ ক্লাছৰ ইনফেক্ট তিনিটা ধুনীয়া প্ৰপাৰ্টি থাকে প্ৰথম প্ৰপাৰ্টিটো হ'ল যে যদি ধৰি লোৱা ইয়াত কি হৈ আছে ইয়াত আমি দুটা ইকু ভেলেঞ্চ ক্লাছ পাই আছোঁ হয় নে নহয় এইটো এটা এ ৱান বুলি নাম দিছোঁ এইটো এ টু বুলি নাম দিছোঁ আল্টিমেটলি গোটেইখিনি ইকুৱেল বস্তুৱেই হয় নে নে নহয় মই দুটা ইকু ভেলেঞ্চ ক্লাছ পাই আছোঁ ইয়াত লক্ষ্য কৰিবলগীয়া কথাটো হৈছে যে এ ৱান ইণ্টাৰছেকশ্যন এ টু ইজ ইকুৱেল টু ফাইভ হ'ব সিহঁত দুটা মানে ডিছজইণ্ট ছেট হ'ব তাৰপাছত বা তাৰ আগত আৰু এটা লক্ষ্য কৰিবলগীয়া কথা হৈছে যে এ ওৱান ইজ নট ইকুৱেল টু ফাইভ এ ৱানো নন এম টি ছেট আৰু এ টুও নন এম টি ছেট দুয়োটাই নন এম টি চেট এনেকুৱা নহয় যে এটাৰে ভিতৰত এটা এম টি চেট হ'বলৈ নহয় দুটাই নন এম টি ছেট দুই নম্বৰ কথাটো হ'ল যে এ ওৱান ইণ্টাৰচেকশ্যন এ টু ইজ ইকুৱেল টু ফাইভ তাৰমানে তোমাৰ সিহঁত দুটাৰ ইণ্টাৰচেকশ্যন সদায় ফাইভ হ'ব বা সিহঁত দুটা সদায় ডিজইণ্ট ছেট তিনি নম্বৰ কথাটো হ'ল যে এ ৱান ইউনিয়ন এ টু ইজ ইকুৱেল টু গোটেই এ চেটটোকে পাবা হয় নে নহয় চোৱা ওৱান টু থ্ৰী ফ'ৰ ফাইভ এই দুটা ছেটক যদি তুমি ইউনিয়ন কৰা গোটেই চেটটো পাই যাবা এইবিলাক হৈছে কিছুমান ইকুভেলেঞ্চ ক্লাছৰ প্ৰপাৰ্টি বাৰু এই প্ৰশ্নটোৰ উত্তৰটো মই এতিয়ালৈকে দিয়াই নাই হয় নে নহয় তোমালোকক মই ইকুভেলেঞ্চ ক্লাছৰ বিভিন্ন কথা ক'লোঁ কিন্তু এই প্ৰশ্নটোৰ উত্তৰ তোমালোকে কিদৰে লিখিবা ইয়াত যে কোৱা হৈছে যে এই ওৱান থ্ৰী ফাইভ ছেটটোৰ প্ৰত্যেকটো এলিমেণ্ট প্ৰত্যেকটো এলিমেণ্টৰ লগত ৰিলেটেড বুলি যে কোৱা হৈছে সেই প্ৰশ্নটোৰ উত্তৰ কিদৰে লিখিবা এইদৰে লিখিবা যে ছিন্স অল দ্য এলিমেণ্টছ অফ ওৱান থ্ৰী ফাইভ আৰ অড এণ্ড দ্য ডিফাৰেঞ্চ বিটুইন টু অড নাম্বাৰচ ইজ এণ্ড ইভেণ্ট নাম্বাৰ দে আৰ ফৰ অল দ্য এলিমেণ্টছ অফ ওৱান থ্ৰী ফাইভ আৰ ৰিলেটেড টু ইচ আদাৰ এইদৰে লিখিব পাৰা অ'কে মই কি গৈ কৈ গৈছোঁ জাষ্ট চিম্প্লি লিখি যাবা হা মই লিখি নিদিওঁ আৰু আদাৰৱাইজ লিখি থাকিলে ভিডিঅ'টো বিৰাট বৰিং লাগে হয়নে নহয় কি কৈছোঁ যে ছিন্স অল দ্য এলিমেণ্টছ অফ দ্য চেট ওৱান থ্ৰী ফাইভ Uh, are odd numbers and we know that the difference between two odd numbers is a even number. Therefore, uh, all the elements of the set 1, 3, 5 are related to each other, ok. Are do numbers similarly a to set or kotha khedore since all the elements of the set 2 comma 4 are even number. and um, Therefore, and uh, sorry and we know that দ্য ডিফাৰেঞ্চ বিটুইন টু ইভেণ্ট নাম্বাৰছ ইজ অলছো এন ইভেণ্ট নাম্বাৰ দেয়াৰ ফ'ৰ অল দ্য এলিমেণ্টছ অফ টু এণ্ড ফ'ৰ আৰ ৰিলেটেড টু ইটছ আদাৰ ঠিক আছে এইদৰে তোমালোকে লিখিব পাৰা আৰু পিছত আকৌ এটা কথা কৈছে যে বাট ন' এলিমেণ্টছ অফ ওৱান থ্ৰী ফাইভ ইজ ৰিলেটেড টু এনি এলিমেণ্ট অফ টু কমা ফ'ৰ এইটো কথা এইদৰে লিখিব পাৰা ছিন্স দ্য এলিমেণ্টছ অফ দ্য ছেট ওৱান থ্ৰী ফাইভ আৰ অড এণ্ড দ্য এলিমেণ্টছ অফ দ্য ছেট টু কমা ফ'ৰ আৰ ইভেণ্ট এণ্ড উই ন' ডেট দ্য ডিফাৰেঞ্চ বিটুইন টু অড নাম্বাৰ্চ এণ্ড ইভেণ্ট নাম্বাৰছ ইজ এন অড নাম্বাৰ দেৰ ফৰ ন' এলিমেণ্ট অফ দ্য চেট ওৱান থ্ৰী ফাইভ ইজ ৰিলেটেড টু এনি এলিমেণ্ট অফ দ্য চেট টু কমা ফ'ৰ মই কৈ গৈছোঁ এই কথাখিনিকে তোমালোকে লিখি ল'বা ঠিক আছে আশা কৰোঁ তোমালোকে বস্তুটো বুজি পালা যদি বুজি নোপোৱা মোক কমেণ্ট বক্সত জনাবা ঠিক আছে এইখিনি আছিলে এইটো আছিলে কুৱেশ্যন নাম্বাৰ এইটৰ ধাৰণা একদম সহজ বস্তু মানে ইয়াত ইমান ক'বলগীয়া কথা ইমান বৰ বেছি বিশেষ একো নাই তাৰপাছত চাওঁচোন কুৱেশ্যন নাম্বাৰ নাইনত কি দিয়া আছে কুৱেশ্যন নাম্বাৰ নাইনটো দিছে যে শ্ব' ডেট ইচ অফ দ্য ৰিলেশ্যন আৰ ইন দ্য ছেট এ আৰু এ চেটটোক কিদৰে ডিফাইন কৰা হৈছে দ্য ছেট অফ অল এক্স বিলংছ টু জেট তাৰমানে এক্সবোৰ কি বস্তু এটা ইণ্টিজাৰ হয় এণ্ড এক্স লাইজ বিটুইন জিৰ' টু টুৱেলভ আৰু জিৰ'ৰ পৰা টুৱেলভলৈকে যিমানখিনি ইণ্টিজাৰ আছে গোটেইখিনি ইণ্টিজাৰ আহিব আৰু ওৱান টু আপ টু টুৱেলভ এইদৰে গোটেইখিনি ইণ্টিজাৰ আহিব তাৰপিছত গিভেন বাই এই ছেটটোৰ ওপৰত এই ছেটটোৰ ওপৰত এটা ৰিলেশ্যন ডিফাইন কৰিছে ৰিলেশ্যনটো কি দিছে যে ছেট অফ অল অৰ্ডাৰ পেয়াৰ্ছ এ কমা বি চাছ ডেট মডুলাৰ্ছ অফ এ মাইনাছ বি ইজ এ মাল্টিপুল অফ ফ'ৰ মাল্টিপল অফ ফ'ৰ মানে দিছ থিং ইজ ডিভিজিবল বাই ফ'ৰ আৰু এটা ৰিলেশ্যন দিছে দ্য আৰ ইজ দ্য ছেট অফ অল অৰ্ডাৰ পেয়াৰ্ছ এ কোমাৰ বি চেট এ ইজ ইকুৱেল টু বি এই দুটা ৰিলেশ্যন দিছে আৰু কৈছে যে এই দুয়োটা ৰিলেশ্যন এটা এটা ইকু বেলেঞ্চ ৰিলেশ্যন হয় আৰু কৈছে যে ফাইন দ্য ছেট অফ অল এলিমেণ্টছ ডেট আৰ ৰিলেটেড টু ওৱান ইন ইচ কেছ তাৰমানে ওৱানৰ ইকু বেলেঞ্চ ক্লাছটো বিচাৰিব দিছে হয়নে নহয় অ'কে চ' প্ৰথমত আমি এক নম্বৰটো চাওঁ এক নম্বৰ কথাটো যে মই চুটিকৈ কথাখিনি কৈ যাওঁ হা তোমালোকে বুজিবলৈ চেষ্টা কৰিবা নিজে লিখিবলৈ চেষ্টা কৰিবা চোৱা যে প্ৰথম ৰিলেশ্যনটোত সি এটা ৰিফ্লেক্সিভ ৰিলেশ্যন হয় নে নহয় অবভিয়াছলি ৰিফ্লেক্সিভ ৰিলেশ্যন হয় কিহৰ কাৰণে চিন্স এ মাইনাছ এ ইজ ইকুৱেল টু জিৰ' জিৰ' ইজ এ মাল্টিপল অফ ফ'ৰ হয়নে নহয় জিৰ'ক ফ'ৰে ডিভাইড কৰে জিৰ'ক যিকোনো নাম্বাৰে ডিভাইড কৰে জিৰ' যিকোনো নাম্বাৰৰ মাল্টিপল হয়নে নহয় সেইবাবে আমি কি ক'ব পাৰোঁ যে এ কমা এ বিলংছ টু আৰ ফৰ অল এ বিলংছ টু কেপিটেল এ এই কথাটো আমি ক'ব পাৰোঁ হয়নে নাই এইটো চিম্প্লি লিখিবা এ মাইনাছ এ ইজকুৱেল টু জিৰ' ইজ এ মাল্টিপল অফ ফ'ৰ ইজ এ মাল্টিপল অফ ফ'ৰ অ'কে এইদৰে লিখিবা ছিন্স ইট ইজ এ মাল্টিপল অফ ফ'ৰ দেয়াৰ ফৰ মডুলাৰ্ছ অফ দে ফৰ দ্য অৰ্ডাৰ্ড পেয়াৰ এ কমা এ ইয়াৰ পৰা এইটো আমি ইমপ্লাই কৰিব পাৰোঁ যে দেয়াৰ ফৰ দ্য অৰ্ডাৰ পেয়াৰ এ কমা এ বিলংছ টু আৰ ফৰ অল এ বিলংছ টু এ দোৰ ফৰ আৰ ইজ ৰিফ্লেক্সিভ একদম সহজ বস্তু হয়নে মই তোমালোকক গোটেইখিনি বস্তু একদম মুখত দাঙি ধৰা নাই কিন্তু লক্ষ্য কৰিবা কাৰণ গোটেইখিনি বস্তু যদি দাঙি ধৰোঁ তেনেহ'লে তোমালোকৰ কৰিবলগীয়া একো নাথাকে তোমালোকৰ ব্ৰেইনটো একদম ডাল হৈ যাব মই জাষ্ট কুৱেশ্যনবিলাক বুজাই দি আছোঁ তোমালোকে নিজে লিখিবলৈ অলপ মাথাটো খৰচ কৰি পেলাই মা লিখিবলৈ চেষ্টা কৰিবা আদাৰৱাইজ তোমালোকৰ মাথাটো একদম ডাল হৈ যাব দেই সকলো বস্তুৰ দাঙি ধৰা বেয়া বাৰু নেক্সট চোৱা ৰিফ্লেক্সিভ হয় চিমেট্ৰিক হয়নে নহয় চিমেট্ৰিক হ'বৰ কাৰণে আমি কি চাম যে প্ৰথমত আমি ধৰি লওঁ যে এ কমা বি এলিমেণ্টটো আৰত আছে হয়নে নহয় এ কমা বি যদি আঁৰত আছে ইয়াৰ অৰ্থ কি যে মডুলাছ অফ এ মাইনাছ বি ইজ এ মাল্টিপল অফ ফ'ৰ ইজ এ মাল্টিপল মাল্টিপল অফ ফ'ৰ হয়নে নহয় এতিয়া মডুলাছ অফ এ মাইনাছ বি ইজ ইকুৱেল টু মডুলাছ অফ বি মাইনাছ এ হয় নে নহয় মডুলাছ অফ বি মাইনাছ এ ইজ অলছ' এ মাল্টিপল অফ ফ'ৰ ছেই এনেকৈ লিখি গ'লে হ'ল আৰু মডুল মডুলাছৰ বি মাইনাছ এ যদি মাল্টিপল অফ ফ'ৰ হয় তেনেহ'লে ইয়াৰ পৰা আমি কি ইমপ্লাই কৰিব পাৰোঁ যে বি কমা এ এলিমেণ্টটো আঁৰত আছে প্ৰথমত আমি ধৰি লৈছিলোঁ কি যে এ কমা বি এলিমেণ্টটো আঁৰত আছে তাৰ পৰা আমি ইমপ্লাই কৰিলোঁ কি যে বি কমা এ এলিমেণ্টটো আঁৰত আছে গতিকে এই ৰিলেশ্যনটো আৰ ৰিলেশ্যনটো এটা কি ৰিলেশ্যন চিমেট্ৰিক ৰিলেশ্যন হয়নে নহয় একদম সহজ কথা এতিয়া আমি কি ধৰি ল'ম ট্ৰাঞ্জিটিভৰ কাৰণে কি ধৰি ল'ম আগৰ দৰে ইয়াৰ আগৰ যিটো মানে আমি কুৱেশ্যন টুৰ কাৰণে চল্ভ কৰিছিলোঁ এতিয়া ইয়াত টুৰ জেগাত ছিম্পলি ফ'ৰ আছে হা এতিয়া আমি ধৰি ল'ম যে এ কমা বি আৰু বি কমা চি এই দুয়োটা এলিমেণ্ট আৰত আছে ইয়াৰ পৰা মই কি ইমপ্লাই কৰিব পাৰোঁ যে মডুলাছ অফ এ মাইনাছ বি এণ্ড মডুলাছ অফ বি মাইনাছ চি আৰ মাল্টিপল অফ ফ'ৰ হয়নে নহয় আৰ মাল্টিপল অফ ফ'ৰ এই কথাটো মই কিদৰে লিখিব পাৰোঁ যিহেতু এ মাইনাছ বি মাল্টিপল অফ ফ'ৰ হয় গতিকে এ মাইনাছ বি ইজিকেল টু ফ'ৰ ইন্টু নেমডা ওৱান এণ্ড বি মাইনাছ চি ইজ ইকুৱেল টু ফ'ৰ ইন টু লেম্ডা টু ফৰ চাম ফৰ চাম লেমদা ওৱান কমা লেমদা টু বিলংছ টু জেড অ'কে কিবা লেমদা ওৱান আৰু লেমদা টু বিলংছ টু জেডৰ কাৰণে এই কথাটো শুদ্ধ হৈ আছে এতিয়া এই দুটা ইল ইকুৱেশ্যনক যদি মই প্লাছ কৰি দিওঁ তেনেহ'লে কি হৈ যাব এ মাইনাছ বি প্লাছ বি মাইনাছ চি ইজ ইকুৱেল টু ফ'ৰ ইনটো লেমদা ওৱান প্লাছ ফ'ৰ ইন্টু লেমদা টু আগৰ দৰে একদম সহজ বস্তু হয়নে ব'ৰ লাগি যায় আৰু এইবিলাক কুৱেশ্যন চল্ভ কৰি কৰি বি বি কেঞ্চেল আউট এ মাইনাছ চি ইজ ইকুৱেল টু ফ'ৰ ইন টু লেমদা ওৱান প্লাছ লেমদা টু ত' আমি কি দেখিলোঁ যে এই এ মাইনাছ চিটো কি ফ'ৰৰ এটা মাল্টিপল হয় এ মাইনাছ চি যদি ফ'ৰৰ মাল্টিপল হয় মডুলাছ অফ এ মাইনাছ চি কি হৈ যাব ইজ এ মাল্টিপল অফ ফ'ৰ হয়নে নহয় ইজ এ মাল্টিপল অফ ফ'ৰ অ'কে আণ্ডাৰষ্ট এ মাইনাছ চি যদি মাল্টিপল অফ ফ'ৰ হয় তেনেহ'লে আমি ইয়াৰ পৰা কি ইমপ্লাই কৰিব পাৰোঁ যে এ কমা চি এলিমেণ্টটো আৰত থাকিব চ' আমি কি দেখিলোঁ যে এই ৰিলেশ্যনটো এটা ট্ৰাঞ্জিটিভ ৰিলেশ্যনো হয় কাৰণ আমি প্ৰথমত ধৰি লৈছিলোঁ যে এ কমা বি আৰু বি কমা চি এলিমেণ্টটো আঁৰত আছে তাৰ পৰা আমি ইমপ্লাই কৰিছোঁ যে এ কমা চি এলিমেণ্টটো আৰত আছে অ'কে যিহেতু আমি এই কথাটো ইমপ্লাই কৰিব পাৰিছোঁ গতিকে ই এটা ট্ৰাঞ্জিটিভ ৰিলেশ্যন হওক গতিকে আমি কি গম পালোঁ যে এই ৰিলেশ্যনটো এটা ৰিফ্লেক্সিভ ৰিলেশ্যন হয় ছিমেট্ৰিক ৰিলেশ্যন হয় ট্ৰানজিটিভ ৰিলেশ্যন হয় গতিকে ই কি ৰিলেশ্যন হ'ব এটা ইকুবেলেঞ্চ ৰিলেশ্যন হ'ব একদম সহজ কথা প্ৰুফ খটম এতিয়া কৈছে যে ফাইণ্ড দ্য ছেট অফ অল এলিমেণ্টছ ৰিলেটেড টু ওৱান ইন ইটচ কেছ ৰিলেটেড টু ওৱান মানে কি ওৱানৰ ইকুইবেলেঞ্চ ক্লাছ তোমাক বিচাৰি উলিয়াব দিছে ওৱানৰ ইকুইবেলেচ ক্লাছটো কি হ'ব এতিয়া ওৱানৰ লগত কি কি এলিমেণ্ট ৰিলেটেড হৈ আছে ওৱানৰ লগত ওৱান ৰিলেটেড হৈ থাকিব হয়নে নহয় আৰু সেই ৰিলেটেড এলিমেণ্টবিলাক তুমি এই ছেটটোৰ পৰা বিচাৰি উলিয়াব লাগিব বেলেগ ছেটৰ পৰা বিচাৰি উলিয়ালে নহ'ব কিন্তু দেই এতিয়া ওৱানৰ লগত ওৱান ৰিলেটেড হৈ থাকিব ওৱানৰ লগত ফাইভ ৰিলেটেড হৈ থাকিব হয়নে তাৰপাছত ওৱানৰ লগত নাইন ৰিলেটেড হৈ থাকিব আৰু ওৱানৰ লগত থাৰ্টিন হ'ব কিন্তু থাৰ্টিনটো ইয়াত নাহিব কিহৰ কাৰণে নাহিব কাৰণ ইয়াত টুৱেলভলৈকে আছে হয়নে থাৰ্টিনটো নাহিব কেৱল ওৱান ফাইভ নাইন ছ' ইকুই বেলেঞ্চ ক্লাছ অফ দ্য এলিমেণ্ট ওৱান ইজ ইকুৱেল টু ওৱান ফাইভ নাইন এই তিনিটা এলিমেণ্টেই আহিব বাকী এলিমেণ্ট নাহে আণ্ডাৰষ্টুড একদম সহজ কথা হয়নে এতিয়া নেক্সট ৰিলেশ্যনটো কি দিছে চোৱা যে আৰ ইজ দ্য চেট অফ অল অৰ্ডাৰ পেয়াৰ্ছ এ খুমা বিচ হাজবেণ্ড এ ইজ ইকুৱেল টু বি নে এইটো এটা বিৰাট মানে তোমালোকক কি ক'ম আৰু হা তোমালোকক ইমানেই সহজ ৰিলেশ্যন হয় আৰু এইটো পিছৰ ৰিলেশ্যনটো যে কল্পনা কৰিব নোৱাৰি ইনফেক্ট এই যে ইকুই ভেলেঞ্চ ইকুই ভেলেঞ্চ শব্দটো ব্যৱহাৰ কৰি থকা হৈছে বাৰে বাৰে ইকুই ভেলেঞ্চ শব্দটো ইকুৱেলিটিৰ লগত অলপ ৰিলেটেড হয়নে নহয় ইকুৱেলিটি শব্দটোৰ লগত ৰিলেটেড নহয় জানো সেই ইকুৱেলিটিৰ যিটো ধাৰণা আছে সেই ধাৰণাটোক জেনেৰেলাইজ কৰিবৰ বাবেই আমি ইকুই ভেলেঞ্চ শব্দটো মানে কইন কৰা হৈছিলে তোমালোকে এই বস্তুবিলাক বুজি নাপাবা কাৰণ এইবিলাক অলপ ওপৰৰ লেভেলৰ বস্তু হাঁ কথাটো কি যে সেই ইকুৱেলিটিৰ যিটো ধাৰণা আছিলে সেই ইকুৱেলিটিৰ ধাৰণাটোক আৰু অলপ মানে বহলাই দিবৰ বাবে ইকু বেলেঞ্চ ক্লাছৰ ব্যৱস্থাটো অনা হৈছিলে ঠিক আছে সেইবাবে এইটো এই যিটো ৰিলেশ্যন দিছে এই ৰিলেশ্যনটো বিৰাট মানে একদম ফাণ্ডামেণ্টেল ৰিলেশ্যন আৰু হা চ' আমি চাওঁ দুই নম্বৰ ৰিলেশ্যনটো এটা ইকু বেলেঞ্চ ৰিলেশ্যন হয়নে নহয় আমি জানো যে এইজ ইকুৱেলটো এই হয়নে নহয় এই এইজ ইকুৱেলটো নিজে নিজৰ লগততো অভিয়াছলি ৰিলেটেড হ'ব গতিকে এই ইজ ইকুৱেল টু এ যদি হয় আৰু দিছ ইজ ট্ৰু ফৰ অল এ বিলংছ টু কেপিটেল এ হয়নে নহয় ইয়াৰ পৰা আমি কি ইমপ্লাই কৰিব পাৰোঁ যে এ কমা এ টাইপৰ এলিমেণ্টবিলাক আৰত থাকিব ফৰ অল স্মল এ বিলংছ টু কেপিটেল এ যিহেতু এই কথাটো সদায় শুদ্ধ হ'ব গতিকে আৰ এটা কি ৰিলেশ্যন ৰিফ্লেক্সিভ ৰিলেশ্যন একদম মানে সহজ কথা হয়নে তাৰপাছত চোৱা নেক্সট চাম আমি যে এই ৰিলেশ্যনটো এটা চিমেট্ৰিক ৰিলেশ্যন হয়নে নহয় ইয়াৰ বাবে আমি কি ধৰি ল'ম যে লেট এ কমা বি বিলংছ টু আৰ এ কমা বি বিলংচ টু আৰ মানে কি এ ইজ ইকুৱেল টু বি হয় নে নহয় আণ্ডাৰ দিছ ৰিলেশ্যন আৰু এ ইজ ইকুৱেল টু যদি বি হয় ইয়াৰ পৰা বি ইজ ইকুৱেল টু এ বুলি লিখিব পাৰোঁ কিমান একদম মানে বৰিং বস্তু হয়নে হা এ ইজ ইকুৱেল টু বি মানে বি ইজ ইকুৱেল টু এ ইয়াৰ পৰা আমি কি ইমপ্লাই কৰিব পাৰোঁ যে বি কমা এ বিলংছ টু আৰ গতিকে ই এটা কি ৰিলেশ্যন হ'ব চিমেট্ৰিক ৰিলেশ্যন হ'ব হয়নে নহয় একদম সহজ বস্তু তাৰপাছত তোমাৰ এই ৰিলেশ্যনটো এটা তোমাৰ ট্ৰাঞ্জিটিভ ৰিলেশ্যন হ'বনে অভিয়াছলি হ'ব কিহৰ কাৰণে হ'ব প্ৰথমত যদি আমি ধৰি লওঁ যে এ কমা বি আৰু বি কমা চি এই দুটা এলিমেণ্ট যদি আৰত থাকে বুলি ধৰি লওঁ ইয়াৰ পৰা মই কি ইমপ্লাই কৰিব পাৰোঁ যে এ ইজ ইকুৱেল টু বি এণ্ড বি ইজ ইকুৱেল টু চি হে এই দুটা কথা ইমপ্লাই কৰিব পাৰোঁ আৰু এই দুটা কথাৰ পৰা মই লাষ্টত কি ইমপ্লাই কৰিব পাৰোঁ যে এ ইজ ইকুৱেল টু চি আৰু ইয়াৰ পৰা ইয়াৰ অৰ্থটো হ'ল যে এ কমা চি বিলংছ টু আৰ এণ্ড দিছ ইজ ট্ৰু ফৰ অল এ কমা বি কমা চি বিলংছ টু কেপিটেল এ কেপিটেল এত থকা প্ৰত্যেকটো এলিমেণ্টৰ বাবে এই কথাটো শুদ্ধ দেয়াৰ ফৰ এই ৰিলেশ্যনটো এটা কি ৰিলেশ্যন ট্ৰাঞ্জিটিভ ৰিলেশ্যন যিহেতু ই হা ৰিফ্লেক্সিভ ৰিলেশ্যনো হয় চিমেট্ৰিক ৰিলেশ্যনো হয় ট্ৰাঞ্জিটিভ ৰিলেশ্যনো হয় গতিকে এই কি ৰিলেশ্যন হ'ব তোমাৰ এটা ইকুভেলেঞ্চ ৰিলেশ্যন হ'ব হয়নে নহয় আৰু এই ইকুভেলেঞ্চ ৰিলেশ্যনটোৰ লগত মানে ইকুভেলেঞ্চ হৈ যোৱাৰ লগে লগে কিছুমান ইকুভেলেঞ্চ ক্লাছ আহি পৰিব আৰু সেই ওৱানৰ ইকুই ভেলেঞ্চ ক্লাছটো কি হ'ব তাৰমানে ওৱানৰ লগত ৰিলেটেড এলিমেণ্টবিলাক কি আহিব এই ছেটটোত কেৱল ওৱান আহিব বাকী একো নাহে হে এই ছেটটোত কেৱল ওৱান আহিব কাৰণ ওৱানৰ লগত কি ইকুৱেল ওৱানেই ইকুৱেল বাকী একো ইকুৱেল নহয় আৰু হয়নে নহয় চিমিলাৰলি টু ইকুই ভেলেঞ্চ ক্লাছত কি আহিব অনলি টু আহিব লক্ষ্য কৰা এই যিটো ৰিলেশ্যন আছিলে এই ৰিলেশ্যনটোত কেইটা ইকুভেলেঞ্চ ক্লাছ পাইছিলোঁ আমি এই ৰিলেশ্যনটোত আমি ট'টেল চাৰিটা ইকুভেলেঞ্চ ক্লাছ পাম আৰু সেই চাৰিটা ইকুভেলেছ ক্লাছ মানে বেলেগ বেলেগ ইকুভেলেঞ্চ ক্লাছ কাৰ কাৰ জানানে এটা হ'ব জিৰ' এটা হ'ব ওৱান এটা হ'ব টু এটা হ'ব থ্ৰী এই চাৰিটা আমি ইকুভেলেঞ্চ ক্লাছ পাম আৰু এই চাৰিটা ইকুভেলেঞ্চ ক্লাছ মানে তোমাৰ এই চাৰিটা ইকুভেলেঞ্চ ক্লাছৰ কোনোটো এলিমেণ্টৰ মানে কোনোটো ছেটৰ মাজতে কেতিয়াও কমন এলিমেণ্ট নাথাকিব আৰু ইকুবেলেঞ্চ ক্লাছ অফ জিৰ' উইল বি ইকুৱেল টু ইকুভেলেঞ্চ ক্লাছ অফ ফ'ৰ ইকুৱেল টু ইকুবেলেঞ্চ ক্লাছ অফ তোমাৰ এইট ইকুৱেল টু ইকুভেলেঞ্চ ক্লাছ অফ টুৱেলভ এনেকুৱা পাম ইকুবেলেঞ্চ ক্লাছ অফ ওৱান উইল বি ইকুৱেলেঞ্চ ক্লাছ অফ ফাইভ এইবিলাক ইকুৱেল ইকুৱেল হ'ব নাইন তাৰপিছত টুৰ লগত তোমাৰ ছিক্সৰটো ইকুৱেল হ'ব হা চ' টেনৰটো ইকুৱেল হ'ব তাৰপিছত থ্ৰীৰ লগত তোমাৰ পাছত এইট টো ইকুৱেল হ'ব ছৰি চৰি এইট নহয় ছেভেনটো ইকুৱেল হ'ব ছেভেনৰ ইকুভেলেঞ্চ ক্লাছ আৰু ইলেভেনৰ ইকুৱেভেলেঞ্চ ক্লাছটো ইকুৱেল হ'ব ট'টেল আমি এইদৰে চাৰিটা ইকুৱেভেলেঞ্চ ক্লাছ পাম বাকী ইকুৱেভেলেঞ্চ ক্লাছবোৰ এটা আনটোৰ লগত ইকুৱেল হয় এই চাৰিটা ইকুৱেভেলেঞ্চ ক্লাছ পাম কিন্তু আণ্ডাৰ দিছ ৰিলেশ্যন এই দুই নম্বৰ যিটো ৰিলেশ্যন আছে এই দুই নম্বৰ ৰিলেশ্যনটো আমি ট'টেল বাৰটা ইকুভেলেঞ্চ ক্লাছ পাম আৰু প্ৰত্যেকৰ ইকুভেলেঞ্চ ক্লাছটো বেলেগ বেলেগ ইকুৱেল ক্লাছ হ'ব ওৱান ইকুৱেভেলেঞ্চ ক্লাছ হ'ব টু থ্ৰী ফ'ৰ ফাইভ ছিক্স আপ টু টুৱেলভ এনেকৈ বাৰটা ইকুৱেলেঞ্চ ক্লাছ পাম তোমালোকে যদি ইকুবেলেঞ্চ ক্লাছৰ কথাবিলাক ভালকৈ নাজানা ভালকৈ পঢ়িবা কিন্তু দেই ইকুবেলেঞ্চ ক্লাছৰ প্ৰশ্ন আহে হা বিৰাট ইম্পটেণ্ট বস্তু হয় এতিয়া মই তোমাক ক্লাছৰ ভিতৰত মানে এই এক্সাৰচাইজৰ চলিউচনৰ মাজত সেই বস্তুবিলাক পঢ়াব নোৱাৰোঁ তথাপি মই যিমানখিনি পাৰোঁ কথাখিনি কৈ দিছোঁ হা বিৰাট ইম্পটেণ্ট বস্তু কিন্তু ইকুৱেল ক্লাছ তাৰপাছত কুৱেশ্যন নাম্বাৰ টেনলৈ আহোঁ দেই কুৱেশ্যন নাম্বাৰ এইট আৰু নাইনত মই বহুত এক্সট্ৰা লেকচাৰ মাৰিলোঁ দেই এতিয়া আৰু এক্সট্ৰা লেকচাৰ নামাৰোঁ চিম্প্লি কুৱেশ্যনকেইটা ছ'লভ কৰিম আৰু দেই চ' কুৱেশ্যন নাম্বাৰ টেনত কি দিছে চোৱা গিভেন একজাম্পল অফ এ ৰিলেশ্যন হুইচ ইজ চিমেট্ৰিক বাট নিডাৰ ৰিফ্লেক্সিভ নৰ ট্ৰাঞ্জিটিভ ট্ৰাঞ্জিটিভ বাট নিডাৰ ৰিফ্লেক্সিভ নৰ চিমেট্ৰিক এনেকৈ বহুত কিবা কিবি কিছুমান এক্সাম্পল দিব দিছে মই প্ৰথমতে একদম এটা ছেটেই লৈ লওঁ সেই ছেটটোৰ ওপৰতে বেলেগ বেলেগ ৰিলেশ্যন ডিফাইন কৰি থাকিম হা তাৰপাছত সেইমতে আমি ৰিলেশ্যনবিলাক চাই গৈ থাকিম আৰু এ ইকুৱেল টু ওৱান টু থ্ৰী আপ টু টেনলৈকে লৈ লৈছোঁ এই ছেটটোৰ ওপৰতে মই ৰিলেশ্যন বাৰে বাৰে ডিফাইন কৰি থাকিম চোৱা প্ৰথমটো দিছে যে চিমেট্ৰিক হ'ব লাগিব বাট নিডাৰ ৰিফ্লেক্সিভ ন ট্ৰাঞ্জিটিভ একদম সহজ বস্তু আৰু এটা ৰিলেশ্যন এইদৰে ডিফাইন কৰি দিয়া হা ওৱান কমা টু দি দিয়া টু কমা ওৱান দি দিয়া হৈ গ'ল ই চিমেট্ৰিক ৰিলেশ্যন হয় নে নহয় কিন্তু ই ৰিফ্লেক্সিভ নহয় কিহৰ কাৰণে ৰিফ্লেক্সি নহয় কাৰণ ওৱান কমা ওৱান টু কমা টু থ্ৰী কমা থ্ৰী টেন কমা টেন এ এলিমেণ্টবোৰ এই ৰিলেশ্যনটোৰ ভিতৰত নাই সেইবাবে ই এটা ৰিফ্লেক্সিভ ৰিলেশ্যন নহয় আৰু ট্ৰাঞ্জিটিভ ৰিলেশ্যনো নহয় কিহৰ কাৰণে ট্ৰাঞ্জিটিভ নহয় কাৰণ ইয়াত ওৱান কমা টু আছে টু কমা ওৱান আছে কিন্তু ওৱান কমা ওৱান নাই গতিকে ই এটা ট্ৰাঞ্জিটিভ ৰিলেশ্যন নহয় হয়নে নহয় চ' এইটো হৈ গ'ল ফাৰ্ষ্ট এক্সাম্পলটো দুই নম্বৰ এক্সাম্পলটো কি দিছে যে ট্ৰাঞ্জিটিভ বাট নিডাৰ ৰিফ্লেক্সিভ নৰ চিমেট্ৰিক হা চিমেট্ৰিকো হ'ব নোৱাৰিব তোমাৰ চৰি ট্ৰাঞ্জিটিভ হ'ব লাগিব কিন্তু ৰিফ্লেক্সিভ হ'ব নোৱাৰিব চিমেট্ৰিকো হ'ব নোৱাৰিব ঠিক আছে কোনো কথা নাই প্রথমত মই আর সেটক এইদরে লিখি দাম প্রথমত মই ওয়ান কমা টু এলিমেন্টও লই টু কমা থ্রি এলিমেন্টও লইশ ওয়ান কমা এলিমেন্ট এটা ট্রানজিটিভ হয় ই রিফ্লেক্সিভ নয় কিহর কাৰণে রিফ্লেক্সিভ নহয় কাৰণ ইয়াত ওয়ান কমা ওয়ান টু কমা টু থ্রি কমা থ্রি ইয়াত আছে কিন্তু টু নাই টু আছে কিন্তু থ্রি নাই আছে কিন্তু থ্রি কমা নাই গতি ই এটা নহয় অ'কে কিন্তু ট্ৰাঞ্জিটিভ হয় কিহৰ কাৰণে ওৱান কমা টু আছে টু কমা থ্ৰী আছে তোমাৰ লগালগ ওৱান কমা থ্ৰীও আছে অ'কে আণ্ডাৰষ্টুড কিবা নুবুজা থাকিলে লগালগ কমেণ্ট বক্সত জনাই দিবা দেই তিনি নম্বৰটো দিছে চোৱা যে ৰিফ্লেক্সিভ হ'ব লাগিব ৰিফ্লেক্সিভ আৰু চিমেট্ৰিক হ'ব লাগিব কিন্তু ট্ৰাঞ্জিটিভ হ'ব নোৱাৰিব ৰিফ্লেক্সিভ হ'ব লাগিব চিমেট্ৰিক হ'ব লাগিব ট্ৰাঞ্জিটিভ ঠিক আছে এইদৰে আমি ভাবিব পাৰোঁ ৰিলেশ্যনটো এইদৰে লিখা যে ওৱান কমা ওৱান টু কমা টু হা আপ টু টেন কমা টেন এই গোটেইকেইটা এলিমেণ্ট থাকিবই লাগিব তেতিয়াহে ৰিফ্লেক্সিভ হ'ব হয়নে নহয় চ' এই ধৰি লওক ৰিফ্লেক্সিভ হৈ গ'ল তাৰপিছত ইয়াক চিমেট্ৰিক বনাব লাগিব চিমেট্ৰিক বনাবৰ কাৰণে আমি কি কৰিব পাৰোঁ ওৱান কমা টু দি দিয়া হা লগতে তুমি টু কমা ওৱান কমা টু দিলে লগে লগ টু কমা ওৱান দিব লাগিব তেতিয়াহে ই চিমেট্ৰিক হৈ থাকিব লগতে আকৌ নট ট্ৰাঞ্জিটিভ বনাব লাগিব এতিয়ালৈকে ই মানে নট ট্ৰাঞ্জিটিভ হোৱা নাই কিন্তু ই ট্ৰাঞ্চজিটিভেই হৈ আছে এই ৰিলেশ্যনটো এতিয়ালৈকে এতিয়া মই ইয়াত কি দিব পাৰোঁ যাতে ই তোমাৰ নট ট্ৰাঞ্জিটিভ হৈ যায় ঠিক আছে মই ইয়াত টু কমা থ্ৰী এটা এলিমেণ্ট দি দিলোঁ টু কমা থ্ৰী আৰু টু কমা থ্ৰী দিয়াৰ লগে লগে মই থ্ৰী কমা টু দিব লাগিব কিহৰ কাৰণে ইয়াক আকৌ চিমেট্ৰিক বনাব লাগিব হয়নে নহয় ওৱান কমা টু আছে টু কমা ওৱান আছে টু কমা থ্ৰী আছে থ্ৰী কমা টু আছে এতিয়ালৈকে চিমেট্ৰিক হৈ আছে ৰিলেশ্যনটো কিন্তু ই ট্ৰাঞ্জিটিভ হৈ থকা নাই চোৱা কিহৰ কাৰণে ট্ৰাঞ্জিটিভ হৈ থকা নাই কাৰণ ওৱান কমা টু এলিমেণ্টটো ছেটটোৰ ভিতৰত আছে হেঁ টু কমা থ্ৰী এলিমেণ্টটো ছেটটোৰ ভিতৰত আছে কিন্তু ওৱান কমা থ্ৰী এলিমেণ্ট এটা এই ৰিলেশ্যনটোৰ ভিতৰত নাই গতিকে ই ট্ৰাঞ্জিটিভ হৈ থকা নাই আডাৰৱাইজ এই দুটা এলিমেণ্ট নিদিলেও সি ট্ৰাঞ্জিটিভেই হৈ আছিল কিন্তু এতিয়ালৈকে কিন্তু এই ওৱান কমা টু আছে টু কমা থ্ৰী আছে কিন্তু ওৱান কমা থ্ৰী নাই সেইবাবে ই ট্ৰাঞ্জিটিভ হৈ থকা নাই ই ৰিফ্লেক্সিভ হৈ আছে চিমেট্ৰিক হৈ আছে হাণ্ডাৰষ্টুড তাৰপাছত আৰু এটা ৰিলেশ্যন দিছে যে ৰিফ্লেক্সিভ হ'ব লাগিব ট্ৰানজিটিভ হ'ব লাগিব বাট নট চিমেট্ৰিক হ'ব লাগিব ইয়াক কিদৰে ডিফাইন কৰিব পাৰি এইটো আমি এটা আগতে ডিফি ডেফিনেশ্যন এটা পাই আহিছোঁ নহয় ডিভিজনৰ যিটো তোমাৰ ৰিলেশ্যন আছিলে সেই ডিভিজনৰ ৰিলেশ্যনটো বিৰাট ধুনীয়া এক্সাম্পল যিটো এটা ৰিফ্লেক্সিভ ৰিলেশ্যন হয় ট্ৰাঞ্চজিটিভ ৰিলেশ্যন হয় কিন্তু চিমেট্ৰিক নহয় ৰিলেশ্যনটোক এইদৰে ডিফাইন কৰিব পাৰোঁ দ্য ছেট অফ অল অৰ্ডাৰ পেয়াৰ্ছ এ কমা বি ছাছ ডেট চাচ ডেট এ ডিভাইড বি অ'কে এ ডিভাইড বি আৰু ইয়াত এ কমা বি ক'ত থাকিব লাগিব কেপিটেল এ চেটটোত থাকিব লাগিব এই ৰিলেশ্যনটো এটা কি ৰিলেশ্যন তোমাৰ ৰিফ্লেক্সিভ ৰিলেশ্যন হয় ইয়াৰ আগৰ ভিডিঅ'টোত মই এই এনেকুৱা ধৰণৰ এটা কুৱেশ্যন চল্ভ কৰি আহিছোঁ তোমালোকে চাই ল'ব পাৰা হা কুৱেশ্যন নাম্বাৰ কিমান হয় মই এতিয়া নাচাওঁ বাৰু তোমালোকে চাই ল'বা এনে এই ৰিলেশ্যনটো এটা ৰিফ্লেক্সিভ ৰিলেশ্যন হয় ট্ৰাঞ্জিটিভ ৰিলেশ্যন হয় কিন্তু চিমেট্ৰিক ৰিলেশ্যন নহয় অ'কে তাৰপিছত কৈছে চিমেট্ৰিক এন ট্ৰাঞ্জিটিভ বাট নট ৰিফ্লেক্সিভ চিমেট্ৰিকো হ'ব লাগিব ট্ৰাঞ্জিটিভো হ'ব লাগিব কিন্তু ৰিফ্লেক্সিভ হ'ব নোৱাৰিব ঠিক আছে ন' প্ৰব্লেম চিমেট্ৰিক হ'বৰ কাৰণে কি কি কৰি দিওঁ মই ওৱান কমা টু দি দিওঁ লগ টু কমা ওৱান দিব লাগিব হয় নাই নহয় এতিয়া ই কি হৈ আছে চিমেট্ৰিক হৈ আছে আৰু ইয়াত ট্ৰাঞ্জিটিভ কৰিবৰ কাৰণে যিহেতু ওৱান কমা টু আছে টু কমা ওৱান আছে লগে লগ ওৱান কমা ওৱান থাকিব লাগিব অ'কে চ' ই কি হৈ গ'ল ট্ৰাঞ্জিটিভ হৈ গ'ল কিন্তু ই এটা তোমাৰ ই এটা তোমাৰ ৰিফ্লেক্সিভ ৰিলেশ্যন নহয় কিহৰ কাৰণে ৰিফ্লেক্সিভ ৰিলেশ্যন নহয় কাৰণ ইয়াত টু কমা টু এলিমেণ্টটো নাই থ্ৰী কমা থ্ৰী এলিমেণ্টটো নাই বা টেন কমা টেন এলিমেণ্টটো নাই সেইবাবে ই ৰিফ্লেক্সিভ ৰিলেশ্যন নহয় কিন্তু ই চিমেট্ৰিক হয় ট্ৰানজিটিভ হয় এইদৰে তোমালোকে নিজৰ মতে বিভিন্ন ধৰণৰ একজাম্পল বনাব পৰা একদম সহজ কথা আৰু এইবাৰ ঠিক আছে কিবা নুবুজিলে কমেণ্ট বক্স এটা নেক্সট কুৱেশ্যনটো চোৱা কুৱেশ্যন নাম্বাৰ ইলেভেনত কি দিছে ছ' ডেট দ্য ৰিলেশ্যন আৰ ইন দ্য চেট এ অফ পইণ্টছ ইন এ প্লেইন গিভেন বাই এ চেটটো কি লৈছে এ চেটটো হৈছে এখন প্লেনত থকা সকলোবোৰ পইণ্টৰ সংহতি অ'কে যিমান পইণ্ট আছে সকলোবোৰ পইণ্টৰ সংহতি সেইটো হৈছে এ চেটটো আৰু সেই এ ছেটটোৰ ওপৰত এটা ৰিলেশ্যন ডিফাইন কৰিছে যে ইজ দ্য চেট অফ অল অৰ্ডাৰ পেয়াৰ্ছ পি কমা কিউ ছাৰ্জ দ্য ডিচটেন্স অফ দ্য পইণ্ট পি ফ্ৰম দ্য অৰিজিন ইজ দ্য চেম এজ দ্য ডিচটেঞ্চ অফ দ্য পইণ্ট কিউ ফ্ৰম দ্য অৰিজিন তাৰমানে দুটা পইণ্ট এটা প্লেনত থকা সকলোবোৰ পইণ্টৰ মাজত দুটা পইণ্ট এই ৰিলেশ্যনটোৰ দ্বাৰা ৰিলেটেড হ'ব যদিহে সেই দুয়োটা পইণ্টৰ ডিষ্টেঞ্চ অৰিজিনৰ পৰা ছেম হয় বুজি পাইছেনে মই কি কৈ আছোঁ তাৰমানে ধৰি লোৱা দুটা ৰেণ্ডম পইণ্ট লৈ লোৱা এটা এইটো পইণ্ট হৈছে পি এইটো পইণ্ট হৈছে কিউ এই পি আৰু কিউ পইণ্টটো ৰিলেটেড হ'ব যদিহে ইহঁতৰ ডিচটেঞ্চ অৰিজিনৰ পৰা ছেম হয় তাৰমানে এইটো যদি তুমি এটা মানে এনেকৈ যদি এটা প্লেইন আঁকা এক্স ৱাই প্লেইনটো আঁকা এইটো যদি অৰিজিন হয় অৰিজিনৰ পৰা যদি এই পি পইণ্ট আৰু কিউ পইণ্টৰ ডিষ্টেঞ্চ যদি ছে'ম হয় তেনেহ'লে পি আৰু কিউ পইণ্ট দুটা এটা আনটোৰ লগত ৰিলেটেড হ'ব এইদৰে ৰিলেশ্যনটোক ডিফাইন কৰা হৈ আছে এতিয়া কৈছে যে এইটো এটা ইকুই ভেলেঞ্চ ৰিলেশ্যন হয় বুলি প্ৰমাণ কৰিব লাগে ইকুই ভেলেঞ্চ ৰিলেচন হয় নে নহয় প্ৰথম কথাটো আমি চাওঁ যে ই ৰিফ্লেক্সিভ হয় নে নহয় অভিয়াছলি ৰিফ্লেক্সিভ হয় কিহৰ কাৰণে কাৰণ দুটা পইণ্ট যদি পি দুটা পইণ্টকে যদি তুমি পি আৰু পি বুলি কনচিডাৰ কৰা তেনেহ'লে অবভিয়াছলি জিৰ' পি জিৰ' পি তাৰমানে অ' পি ইজ ইকুৱেল টু অ' পি হয়নে নহয় অ' পি ইজ ইকুৱেল টু অ' পি হা তেনেহ'লে পি পইণ্টটোৰ ডিচটেঞ্চ অৰিজিনৰ পৰা যিমান পি পইণ্টটোৰ ডিচটেঞ্চ অৰিজিনৰ পৰা সিমানেই হয় নে নহয় ইয়াৰ অৰ্থটো হৈছে ইয়াত জিৰ' মানে বা এ অ' মানে হৈছে অৰিজিন দেই ইয়াৰ অৰ্থটো হৈছে যে পি কমা পি এলিমেণ্টবোৰ আৰৰ ভিতৰত থাকিব ফৰ অল পি বিলংছ টু দ্য চেট এ সকলোবোৰ পইণ্টৰ বাবেই পি কমা পি এলিমেণ্টবোৰ আৰৰ ভিতৰত থাকিব সেইবাবে ই এটা ৰিফ্লেক্সিভ ৰিলেশ্যন একদম সহজ কথা হয়নে নহয় দুই নম্বৰ কথাটো চোৱা যে এই ৰিলেশ্যনটো এটা চিমেট্ৰিক ৰিলেশ্যন হয় নে নহয় প্ৰথমতে আমি কি ধৰি ল'ম লেট পি কমা কিউ বিলংছ টু আৰ পি কমা কিউ বিলংছ টু আৰ মানে কি ইয়াৰ পৰা ইমপ্লাই কৰিব পাৰোঁ যে অ' পি ইজুকুৱেল টু অ' কিউ হয়নে নহয় অ' পি ইজকুৱেল টু অ' কিউ মানে তাৰমানে অৰিজিনৰ পৰা পি লে ডিষ্টেঞ্চ যিমান অৰিজিনৰ পৰা কিউলেও ডিচটেঞ্চ সিমান এতিয়া অ' পি ইউ যুগেলটো যদি অ' কিউ হয় ইয়াৰ পৰা আমি এমপ্লাই কৰিব পাৰোঁনে নোৱাৰোঁ যে অ' কিউ ইউজুগলটো অ' পি তাৰমানে অৰিজিনৰ পৰা কিউলে ডিষ্টেঞ্চ যিমান অৰিজিনৰ পৰা কিউলে ডিষ্টেন্স সিমান হয়নে নাই ইয়াৰ অৰ্থ কি ইয়াৰ অৰ্থটো হৈছে যে কিউ কমা পি এলিমেণ্টটো আঁৰত থাকিব এণ্ড দিছ ইজ ট্ৰু ফৰ অল দ্য এল মানে পইণ্টছ পি কমা কিউ হুইটছ বিলং টু দ্য চেট এ এ চেটত থকা সকলোবোৰ পইণ্ট পি কমা কিউৰ বাবে এই কথাটো শুদ্ধ গতিকে ই এটা কি ৰিলেশ্যন চিমেট্ৰিক ৰিলেশ্যন অ'কে ই চিমেট্ৰিকো হয় ট্ৰাঞ্জিটিভো হয় হা অঁ চৰি চিমেট্ৰিকো হয় ৰিফ্লেক্সিভো হয় এই দুটা কথা আমি এতিয়ালৈকে গম পালোঁ এতিয়া ই ট্ৰাঞ্জিটিভ হয় নে নহয় সেই কথাটো আমি পৰীক্ষা কৰি ল'ব লাগে চোৱা তিনি নম্বৰ কথাটো হ'ল যে ই ট্ৰাঞ্জিটিভ হয়নে নহয় অবভিয়াছলি ট্ৰাঞ্জিটিভ হয় কিহৰ কাৰণে ট্ৰাঞ্জিটিভ হয় আমি যদি ধৰি লওঁ যে পি কমা কিউ এলিমেণ্টটো আঁৰত আছে পি কিউ আৰু ধৰি লওক কিউ কমা টি ধৰিছোঁ হা কিউ কমা টি এলিমেণ্টটো আঁৰত আছে এই দুটা এলিমেণ্ট যদি তোমাৰ আৰত থাকে ইয়াৰ অৰ্থ কি ইয়াৰ অৰ্থটো হ'ল যে অ' পি ইজ ইকুৱেল টু অ' কিউ এণ্ড অ' কিউ ইজ ইকুৱেল টু অ' টি হয়নে নহয় এতিয়া এই দুটা যদি এই দুটা ইকুৱেচনৰ পৰা মই কি ইমপ্লাই কৰিব পাৰোঁ যে অ' পি ইজ ইউকুৱেল টু অ' টি হয়নে নহয় আৰু অ' পি ইজকেল টু অ' টি মানে কি পি কমা টি এলিমেণ্টটো আৰৰ ভিতৰত আছে অ'কে পি কমা টি এলিমেণ্টটো আৰুৰ ভিতৰত আছে এতিয়া পি কমা কিউ যদি থাকে কিউ কমা টি যদি থাকে তাৰপৰা আমি ইমপ্লাই কৰিব পাৰি আছোঁ যে পি কমা টি এলিমেণ্টটো আৰুৰ ভিতৰত আছে দেৰ ফৰ ইট ইজ এ ট্ৰাঞ্জিটিভ ৰিলেশ্যন ইমান সহজ বস্তু বাৰে বাৰে একেখিনি বস্তুকে ৰিপিটেটিভ কৰি কৰি মোৰেই ব'ৰ লাগি গৈছে আৰু দেই হা চ' ই এইটো এটা ট্ৰাঞ্জিটিভ ৰিলেশ্যন আল্টিমেটলি ই কি হৈ যাব এটা ইকুই ভেলেঞ্চ ৰিলেশ্যন হৈ যাব ঠিক আছে ইকুই ভেলেঞ্চ ৰিলেশ্যনটো প্ৰুভ কৰাটো সহজ কথা কিন্তু কিন্তু ইয়াৰ ইকুভেলেঞ্চ ক্লাছবোৰ কেনেকুৱা হ'ব সেইটোহে অলপ ইণ্টাৰেষ্টিং কথা এইটো এটা ইকুভেলেঞ্চ ৰিলেশ্যন হয় ইকুবেলেঞ্চ ৰিলেশ্যন হৈ যোৱাৰ লগে লগে ইয়াৰ কিছুমান ইকুভেলেঞ্চ ক্লাছ থাকিব ইকুবেলেঞ্চ ক্লাছ কাৰ থাকে এটা এটা এলিমেণ্টৰ থাকে সেই কাৰ এলিমেণ্টৰ কথা কৈ আছোঁ এই এ চেপটোৰ ভিতৰত যিবোৰ এলিমেণ্ট থাকে সেই এলিমেণ্টবিলাকৰ ইকুবেলেঞ্চ ক্লাছ থাকে হয়নে নহয় এতিয়া সেই এলিমেণ্টবোৰ কি হয় ইয়াত এটা এটা পইণ্ট হয় ছ' ইয়াত কোৱা হৈছে এজ এ ফাৰ্ডাৰ শ্ব' ডেট দ্য চেট অফ অল পইণ্টছ ৰিলেটেড টু দ্য পইণ্ট পি হুইচ ইজ নট ইকুৱেল টু দ্যা অৰিজিন তাৰমানে অৰিজিনৰ বাহিৰে যদি কিবা এটা পইণ্ট পি হয় আৰু সেই পি পইণ্টটোৰ লগত ৰিলেটেড এলিমেণ্টবোৰ কি হ'ব তাৰমানে ইকুই বেলেঞ্চ ক্লাছ অফ দ্য এলিমেণ্ট পি কি হ'ব ইজ দ্য চাৰ্কল পাছিং থ্ৰু পি উইথ অৰিজিন এছ চেণ্টাৰ এই কথাটো বুজিবলৈ চেষ্টা কৰিবা দেই চোৱা পি পইণ্টটোৰ লগত ৰিলেটেড যিমানবোৰ এলিমেণ্ট আছে সেই এলিমেণ্টবোৰৰ তাৰমানে সংহতিটো কেনেকুৱা হ'ব দ্য চেট অফ অল কিউ ইন দ্য চেট এ হা ছাচ ডেট চাচ ডেট অ' পি ইজ ইকুৱেল টু অ' কিউ তাৰমানে এ ছেটটোত থকা সকলোবোৰ পইণ্টৰ সংহতি যিবোৰ পইণ্টৰ ডিষ্টেঞ্চ অৰিজিনৰ পৰা পি লৈ যিমান অৰিজিনৰ পৰা কিউলৈ সিমান সেইবোৰ পইণ্টৰ সংহতি এতিয়া এটা যদি তুমি ৰেণ্ডমলি এটা যদি পইণ্ট লৈ লোৱা এইটো ধৰি লোৱা অজিন এইটো হৈছে অৰিজিন এটা ৰেণ্ডমলি মই এটা পইণ্ট লৈ লৈছোঁ পি এতিয়া অ'ৰ পৰা পি লৈ যিমান ডিষ্টেঞ্চ আছে এতিয়া বাকী এই ছেইম ডিষ্টেঞ্চৰ যিমানবিলাক পইণ্ট আছে সেই পইণ্টবিলাক উলিয়াবলৈ চেষ্টা কৰাচোন এই সকলোবোৰ পইণ্ট এই সকলোবোৰ পইণ্ট এই পি পইণ্টৰ লগত ৰিলেটেড হ'বনে নহ'ব যিমানবিলাক এই পইণ্টবিলাক আছে সকলোবোৰ পইণ্ট পি পইণ্টৰ লগত ৰিলেটেড হ'বনে নহ'ব হ'ব আৰু সেই পইণ্টবোৰ যদি তুমি লগ লগাই দিয়া সেই সদায় এটা কি পাবা চাৰ্কেল পাবা কিহৰ কাৰণে চাৰ্কেল পাবা কাৰণ অ' পিৰ এই চাৰ্কেলটোৰ ছাৰ্কাম ফেৰেঞ্চত পৰিধিত যিমানবোৰ তাৰমানে পইণ্ট থাকিব সেই সকলোবোৰ পইণ্টৰ ডিষ্টেঞ্চ সেই সকলোবোৰ পইণ্টৰ ডিষ্টেঞ্চ অৰিজিনৰ পৰা কিমান অ'পিৰ সমান বুজি পাইছেনে মই কি কৈছোঁ আকৌ এবাৰ কৈ দিছোঁ এই চাৰ্কেলটোৰ ছাৰ্কাম ফেৰেঞ্চত থকা যিকোনো এটা পইণ্ট ধৰি লওক ইয়াত এটা পইণ্ট আছে কিউ চাৰ্কাম ফেৰেঞ্চত থকা যিকোনো এটা পইণ্টৰ অৰিজিনৰ পৰা ডিষ্টেঞ্চ কিমান এই অ' পিৰ সমান হয়নে কিহৰ কাৰণে কাৰণ অ' পি হৈছে ইয়াত ৰেডিয়াছ গতিকে পি পইণ্টটোৰ লগত ৰিলেটেড যিমানবোৰ পইণ্ট আছে সেই সকলোবোৰ পইণ্টে এটা কিহৰ সৃষ্টি কৰিব চাৰ্কেলৰ সৃষ্টি কৰিব হা ইয়াত কি লিখা আছে ইজ দ্য ছেট অফ অল পইণ্টছ ৰিলেটেড টু পি ইজ দ্য চাৰ্কল পাছিং থ্ৰু পি উইথ অৰিজিন এ চেণ্টাৰ হয়নে নহয় ইট ইজ দ্য চাৰ্কেল পাছিং থ্ৰু পি এই পি পইণ্টটোৰ মাজেৰে পাৰ হৈ যোৱা চাৰ্কেল যাৰ অৰিজিন যাৰ চেণ্টাৰ হৈছে অৰিজিন অ'কে চ' এইটো হৈছে পিৰ তোমাৰ ইকু ভেলেঞ্চ ক্লাছ এইদৰে আমি কথাটোক ভিজুৱেলাইজ কৰিব পাৰোঁ হয়নে লিখিবা কিদৰে এই কথাটোক লিখিবা কিদৰে এইদৰেই লিখিব পাৰা হা যে ইকু ভেলেচ ক্লাছ অফ পি যুগল টু ডিছ হয়নে নহয় ইয়াত গতিকে কিউ এই কিউ পইণ্টবিলাকে কি কৰিব ইট ইজ দ্য চাৰ্কল পাছিং থ্ৰু পাছিং থ্ৰু পি উইথ চেণ্টাৰ এজ অৰিজিন উইথ চেণ্টাৰ এজ অৰিজিন অ'কে এইদৰে তোমালোকে লিখি দিব পাৰা বুজি পালা একদম সহজ বস্তু ঠিক আছে সহজ বস্তু নহয় তোমালোকৰ বাবে অলপ টান হ'ব পাৰে আমাৰ বাবেহে সহজ আৰু হা কিবা নুবুজিলে লগালগ কমেণ্ট বক্স নেক্সট আহিলে কুৱেশ্যন নাম্বাৰ টুৱেলভ কুৱেশ্যন নাম্বাৰ টুৱেলভত চোৱা কি কৈছে ছ' ডা ৰিলেশ্যন আৰ ডিফাইণ্ড ইন দ্য চেট এ অফ অল ট্ৰাইংগলছ হা এ চেটটো কি বস্তু এ ছেটটো হৈছে এটা প্লেনত থকা যিমান ধৰণৰ ট্ৰায়েংগল আছে সকলোবোৰ ট্ৰাইংগলৰ সংহতি ঠিক আছে এ চেটটোত কেৱল ট্ৰায়েংগলেই আছে এতিয়া এতিয়া আৰ এটা ৰিলেশ্যন ডিফাইন কৰিছে সেই এ ছেটটোৰ ওপৰত আৰু ৰিলেশ্যনটো কিদৰে ডিফাইন কৰা হৈছে যে আৰ ইজ দ্য ছেট অফ অল অৰ্ডাৰ পেয়াৰ্ছ টি ওৱান কমা টি টু চাছ ডেট টি ওৱান ইজ চিমিলাৰ টু টি টু তাৰমানে টি ওৱান এলিমেণ্টটো টি টুৰ লগত ৰিলেটেড হ'ব যদিহে টি ওৱান টি টুৰ লগত চিমিলাৰ হয় চিমিলাৰ মানে মনত আছে ন তোমাৰ সাদৃশতা বুলি কয় নেকি অসমীয়াত মই পাহৰিছোঁ দেই সদৃশ টি ওৱান যদি টি টুৰ লগত যদি সদৃশ হয় তেনেহ'লে আমি তাক কি বুলি ক'ম টি ওৱান ইজ ৰিলেটেড টু টি টু বুলি ক'ম সদৃশ আছিলে নে সাৰ্ব সাৰ্বসৌম মানে হৈছে তোমাৰ কনগ্ৰুৱেণ্ট চিমিলাৰ মানে হৈছে সদৃশ হয় দিয়া ঠিকে আছে এতিয়া টি ওৱান যদি টি টোৰ লগত চিমিলাৰ হয় তেনেহ'লে টি ওৱান ইজ ৰিলেটেড টু টি টু এতিয়া দেখাব লাগে যে এই ৰিলেশ্যনটো এটা ইকু বেলেঞ্চ ৰিলেশ্যন হয় একদমেই সহজ কথা এইবোৰ কথা প্ৰুফ কৰা হয় নে নহয় তোমালোকে অলৰেডি ইমানবাৰ দেখি দেখি চাগে বৰেই পাইছা হয় নহয় প্ৰথমত আমি কি প্ৰুভ কৰিব লাগে যে ই এটা ৰিফ্লেক্সিভ ৰিলেশ্যন হয় ৰিফ্লেক্সিভ ৰিলেশ্যনৰ কাৰণে আমি জানো যে এটা ট্ৰায়েংগল নিজে নিজৰ লগত সদায় চিমিলাৰে হ'ব হয় নহয় টি ৱান ইজ অলৱেজ চিমিলাৰ টু ইটছেল্ফ এটা ট্ৰায়ংগল নিজে নিজৰ লগত চিমিলাৰ নহ'ব জানো অবভিয়াছলি হ'ব দেয়াৰ ফৰ টি ওৱান কমা টি ওৱান টাইপৰ যিমানবোৰ এলিমেণ্ট আছে সেই সকলো সকলোবোৰ এলিমেণ্ট আৰৰ ভিতৰত থাকিব ফৰ অল টি ওৱান বিলংছ টু দ্য চেট কি বুলি দিয়া হৈছিলে ইয়াত এ বুলি দিয়া হৈছে অ'কে দ্য বা টি ওৱান টি ওৱান বুলি নিলিখি অনলি টি টি বুলি লিখোঁ আমি হা টি টি বুলি যদি লিখোঁ তেনেহ'লে আমি কি বুলি লিখিব পাৰোঁ যে ছাপ'জ টি এটা ট্ৰাইংগল সেই ট্ৰাইংগলটো নিজেই নিজৰ লগত সদায় কি হ'ব চিমিলাৰ হ'ব দে ফৰ টি কমা টি টাইপৰ যিমান এলিমেণ্ট আছে সেই সকলোবোৰ এলিমেণ্ট ৰিলেশ্যনটোৰ ভিতৰত থাকিব ফৰ অল টি বিলংছ টু দ্য ষ্টেট কেপিটেল এ সেইবাবে আৰ এটা কি ৰিলেশ্যন ৰিফ্লেক্সিভ ৰিলেশ্যন নেক্সট আমি চাব লাগে যে এই ৰিলেশ্যনটো এটা চিমেট্ৰিক ৰিলেশ্যন হয় নে নহয় অভিয়াছলি হয় কিহৰ কাৰণে হয় কাৰণ মই যদি প্ৰথমত ধৰি লওঁ যে টি ওৱান কমা টি টু এলিমেণ্টটো আৰৰ ভিতৰত থাকে ইয়াৰ অৰ্থ কি ইয়াৰ অৰ্থ হৈছে যে টি ওৱান ইজ চিমিলাৰ টু টি টু ইয়াৰ পৰা মই কি ক'ব পাৰোঁ যে টি টু ইজ চিমিলাৰ টু টি ওৱান এইটো কথা ক'ব পাৰোঁ হয়নে নহয় ইয়াৰ পৰা মই কি ইমপ্লাই কৰিব পাৰোঁ যে টি টু কমা টি ওৱান এলিমেণ্টটো আৰৰ ভিতৰত আছে এণ্ড দিছ ইজ ট্ৰু ফৰ অল টি ওৱান কমা টি টু বিলংছ টু কেপিটেল এ হে এ চেটত থকা সকলোবোৰ টি ওৱান কমা টি টু এলিমেণ্টৰ বাবে এই কথাটো শুদ্ধ সেইবাবে এইটো এটা কি ৰিলেশ্যন চিমেট্ৰিক ৰিলেশ্যন আণ্ডাৰ ষ্টুড একদম সহজ কথা চিমিলাৰলি ট্ৰাঞ্জিটিভৰ কাৰণে মই কি ধৰিব লাগে যে টি ওৱান কমা টি টু বিলংছ টু আৰ ৰ'বা দেই এক মিনিট এইখিনি মচি লওঁ টি ওৱান কমা টি টু ধৰিলোঁ তাৰপিছত মই ধৰি লওঁ যে টি টু কমা টি থ্ৰী বিলংছ টু আৰ ইয়াৰ পৰা মই কি ইমপ্লাই কৰিব পাৰোঁ যে টি ওৱান ইজ চিমিলাৰ টু টি টু তাৰপিছত টি টু ইজ চিমিলাৰ টু টি থ্ৰী এইটো কথাও মই ইমপ্লাই কৰিব পাৰোঁ আল্টিমেটলি মই কি ক'ব পাৰোঁ যে টি ওৱান ইজ চিমিলাৰ টু ইজ চিমিলাৰ টু টি থ্ৰী হয়নে নহয় আল্টিমেটলি টি ওৱান কমা টি থ্ৰী এলিমেণ্টটো আঁৰত থাকিব আৰু ইয়াৰ অৰ্থটো কি যে এই ৰিলেশ্যনটো এটা কি ৰিলেশ্যন চিম ট্ৰাঞ্জিটিভ ৰিলেশ্যন এণ্ড দিছ ইজ ট্ৰু ফৰ অল টি ওৱান কমা টি টু কমা টি থ্ৰী বিলংছ টু এ হয় নহয় সকলোবোৰ এত থকা সকলোবোৰ টি ওৱান টি টু থ্ৰী থ্ৰীৰ বাবে এই কথাটো শুদ্ধ কথা দেৰ ফৰ ই কি ৰিলেশ্যন ই এটা তোমাৰ ট্ৰাঞ্জিটিভ ৰিলেশ্যন হয় নহয় নহয় এইখিনি বস্তু প্ৰমাণ কৰা একদম সহজ কথা গতিকে ই যদি ৰিফ্লেক্সিভো হৈ আছে চিমেট্ৰিকো হৈ আছে ট্ৰাঞ্জিটিভো হৈ আছে গতিকে আল্টিমেটলি মই কি গম পালোঁ যে এই ৰিলেশ্যনটো এটা কি ৰিলেশ্যন ইকুই ভেলেঞ্চ ৰিলেশ্যন এতিয়া ইকু বেলেঞ্চ ৰিলেশ্যনটো হ'ল কিন্তু ইয়াৰ ইকুই ভেলেঞ্চ ক্লাছবিলাক কেনেকুৱা হ'ব সেইটো হৈছে ইম্পৰ্টেণ্ট কথা আৰু তোমালোকক এটা ইকুভেলেঞ্চ ক্লাছ বিচাৰিব দিছে বিচাৰিব দিছে বিচাৰিব দিয়া নাই বাৰু সুধিছে যে এটা ট্ৰাইংগল দিছে টি ওৱান আৰু তাৰ ছাইডকেইটা দি দিছে টি ওৱান এটা ট্ৰাইংগল আছে আৰু তাৰ যিকেইটা চাইড আছে তিনিটা ছাইড থাকিব হয় নে নহয় এটা হৈছে থ্ৰী ফ'ৰ ফাইভ তাৰমানে থ্ৰী চেণ্টিমিটাৰ ফ'ৰ চেণ্টিমিটাৰ ফাইভ চেণ্টিমিটাৰ বা চেণ্টিমিটাৰ ইউজ নকৰিবলৈ তুমি যি ইউনিটে ইউজ নকৰা কিয় থ্ৰী ইউনিট ফ'ৰ ইউনিট ফাইভ ইউনিট বুলি ধৰিলোঁ আৰু থ্ৰী ইঞ্চ ফ'ৰ ইঞ্চ ফাইভ ইঞ্চো হ'ব পাৰে ইউনিটটো কি সেইটো ডাছ নট মেটাৰ তাৰ আৰু এটা ট্ৰাইংগল দিছে টি টু ইয়াৰ তোমাৰ ছাইডকেইটা দিছে ফাইভ টুৱেলভ আৰু থাৰ্টিন এইকেইটা ছাইড দিছে অ'কে আৰু এটা দিছে টি থ্ৰী ইয়াৰ ছাইটকেইটা দিছে ছিক্স এইট আৰু টেন এতিয়া সুধিছে হুইচ এমং হুইচ ট্ৰায়েংগলছ এমং টি ওৱান টি টু টি থ্ৰী আৰ ৰিলেটেড এতিয়া টি ৱান আৰু টি ওৱান টি টু টি থ্ৰীৰ মাজত কোনকেইটা কোনকেইটাৰ লগত ৰিলেটেড বুলি সুধিছে এতিয়া আমি জানো যে দুটা ট্ৰায়েংগল যদি তোমাৰ চিমিলাৰ হয় চিমিলাৰ হ'লে সিহঁতৰ যিকেইটা ছাইড থাকে ছাইডৰ মানে লেংথকেইটা সদায় প্ৰপ'ৰচনেট হয়নে নহয় প্ৰপৰচনেট হয় ইয়াত লক্ষ্য কৰা আমি যদি টি ওৱান আৰু টি থ্ৰিক যদি কম্পেয়াৰ কৰোঁ টি ওৱান আৰু টি থ্ৰিক কম্পেয়াৰ কৰিলে থ্ৰী বাই ছিক্স ইজ ইকুৱেল টু ফ'ৰ বাই এইট ইজ ইকুৱেল টু ফাইভ বাই টেন ইজ ইকুৱেল টু ওৱান বাই টু গোটেইকেইটা বস্তু ইকুৱেল হৈ আছে যিহেতু ইকুৱেল হৈ আছে ইয়াৰ পৰা আমি কি ইমপ্লাই কৰিব পাৰোঁ যে টি ওৱান ইজ চিমিলাৰ টু টি থ্ৰী আৰু টি ওৱান যদি চিমিলাৰ টু টি থ্ৰী হয় তেনেহ'লে টি ওৱান টি থ্ৰীৰ লগত ৰিলেটেড হ'ব কিন্তু টি ওৱান ইজ নট ৰিলেটেড টু টি টু কিহৰ কাৰণে নট ৰিলেটেড টু টি টু চোৱা কাৰণ থ্ৰী বাই ফাইভ থ্ৰী বাই ফাইভ ইজ নট ইকেল টু ফ'ৰ বাই টুৱেলভ ইজ নট ইকুৱেল টু ফ'ৰ বাই টুৱেলভ হয়নে নহয় বা ইট ইজ নট ইকুৱেল টু ফাইভ বাই থাৰ্টিন হয়নে বা মই যদি এই কম্বিনেশ্যনকেইটা চেইঞ্জো কৰি দিওঁ তথাপি কোনোটোৰ লগতে মই মিলাবই নোৱাৰিম হয়নে নহয় থ্ৰী বাই টুৱেলভ যদি কৰি দিওঁ থ্ৰী বাই টুৱেলভ ইজ নট ইকুৱেল টু ফ'ৰ বাই ফাইভ ইজ নট ইকুৱেল টু ফাইভ বাই থাৰ্টিন কোনো কোনোপধ্যেই মই মিলাব নোৱাৰোঁ এই দুটা কম্বিনেশ্যনক কোনো পধ্যেই মিলাব নোৱাৰোঁ ছাৰ্জ ডেট গোটেইকেইটা ইকুৱেল হৈ যায় যিহেতু মিলাব নোৱাৰোঁ গতিকে টি ওৱান আৰু টি টু ট্ৰায়েংগল দুটা কেতিয়াও চিমিলাৰ হ'ব নোৱাৰে আৰু যদি চিমিলাৰ হ'ব নোৱাৰে তেন্তে আল্টিমেটলি সিহঁত দুটা ৰিলেটেড নহয় গতিকে এই টি ওৱান টি টু টি থ্ৰীৰ মাজত অনলি টি ওৱান ইজ ৰিলেটেড টু টি থ্ৰী অ'কে আণ্ডাৰষ্টুড একদম সহজ কথা নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টিনটো চাওঁ হা কুৱেশ্যন নাম্বাৰ থাৰ্টিনত কি দিছে চোৱা চ' ডেট দ্য ৰিলেশ্যন আৰ ডিফাইন ইন দ্য চেট এ অফ অল পলিগনছ এতিয়া এ চেটটো কি বুলি কৈছে এ চেটটোত কি থাকিব অল পলিগনছ থাকিব যিমান ধৰণৰ পলিগনছ আছে এইবিলাক ট্ৰায়েংগল হ'ব পাৰে কোৱাড্ৰিলেটাৰেল হ'ব পাৰে পেণ্টাগন হ'ব পাৰে হেক্সাগন হ'ব পাৰে হেপ্টাগন হ'ব পাৰে যেনেকুৱা কোৱাড্ৰিলেটাৰেল যেনেকুৱা পলিগনেই নহওক কিয় কিবা কিবা এনেধৰণৰ পলিগন আছে এতিয়া কৈছে সেই এই চেটটোৰ ওপৰত এটা ৰিলেশ্যন ডিফাইন কৰিছে আৰু সেই ৰিলেশ্যনটোক কি বুলি কৈছে দ্য ছেট অফ অল অৰ্ডাৰ পেয়াৰ্ছ পি ওৱান কমা পি টু চাছ ডেট পি ওৱান এণ্ড পি টু হেভ দ্য চেম নাম্বাৰ অফ চাইডছ হা এতিয়া চোৱা পি ৱান আৰু পি টু এটা আনটোৰ লগত ৰিলেটেড হ'ব যদিহে পি ওৱান আৰু পি টুৰ নাম্বাৰ অফ চাইডছ একেহে তাৰমানে দুটা ট্ৰায়ংগল সদায় এটা আনটোৰ লগত ৰিলেটেড তাৰমানে পি ৱানৰ নাম্বাৰ অফ চাইডছ কিমান আছে আৰু পি টুৰ নাম্বাৰ অফ চাইডছ কিমান আছে সেইটো চালেই হ'ল বাকী একো নাই আৰু বাকী একো কথাই অহা নাই ইয়াত চিমিলাৰ বা কনগ্ৰেঞ্চৰ কোনো কথাই অহা নাই আৰু ইয়াত হা খালী নাম্বাৰ অফ চাইডছ ছেম হ'ব লাগে নাম্বাৰ অফ চাইডছ মানে কি এটা ট্ৰাইংগুলৰ নাম্বাৰ অফ ছাইটছ কেইটা তিনিটা এটা কোৱাড্ৰিলেটাৰলৰ নাম্বাৰ অফ ছাইটছ কেইটা চাৰিটা হয়নে নহয় এইবিলাকক নাম্বাৰ অফ ছাইটছ বুলি কয় বাহুৰ সংখ্যা আৰু তাৰমানে বাহুৰ সংখ্যা যদি দুটা কোৱাড্ৰিলেটাৰেলৰ সমান দুটা পলিগনৰ যদি সমান হয় তেনেহ'লে সেই দুটা পলিগন এটা আনটোৰ লগত ৰিলেটেড হ'ব চ' প্ৰথমত আমি জানো ৰিফ্লেক্সিভ হয়নে নহয় অবভিয়াছলি ৰিফ্লেক্সিভ হয় কাৰণ পি কমা পি দুটা যদি তুমি যিকোনো ৰেণ্ডমলি যদি প পলিগন লোৱা এটা ছেম পলিগণৰে নাম্বাৰ অফ চাইডছ অবভিয়াছলি ইকুৱেল হ'ব হয়নে নহয় ছিন্স দ্য নাম্বাৰ অফ চাই এনেকৈ লিখিবা হা ছিনছ পি এণ্ড পি হেভ দ্য চেম নাম্বাৰ অফ চাইডছ দেৰ ফৰ পি কমা পি বিলংছ টু আৰ ফৰ অল পি বিলংছ টু দ্য ষ্টেট কেপিটেল এ দেৰ ফৰ আৰ ইজ এ ৰিফ্লেক্সিভ ৰিলেশ্যন এইদৰে লিখিবা নেক্সট লিখিবা যে ই এটা চিমেট্ৰিক ৰিলেশ্যন হয়নে নহয় চিমেট্ৰিক ৰিলেশ্যন হয়নে নহয় সেই কথাটো পৰীক্ষা কৰিবৰ বাবে কি কৰিব লাগিব যে আমি প্ৰথমত চাম প্ৰথমত ধৰি ল'ম যে লেট পি ওৱান কমা পি টু এলিমেণ্টটো আৰৰ ভিতৰত আছে এইবুলি ধৰি লওঁ এইটো যদি ধৰি লওঁ তেনেহ'লে ইয়াৰ পৰা মই কি ইমপ্লাই কৰিব পাৰোঁ যে তোমাৰ পি ওৱান এণ্ড পি টু হেভ দ্য চেম নাম্বাৰ অফ চাইডছ হেভ দ্য চেম নাম্বাৰ অফ চাইডছ এতিয়া পি ওৱান আৰু পি টুৰ যদি ছেম নাম্বাৰ অফ চাইডছ হয় তেনেহ'লে পি টু হে খালি কথাটো অলপ ওলোটাই দিব লাগে পি টু এণ্ড পি ওৱান হেভ দ্য চেম নাম্বাৰ অফ চাইড চেম কথাখিনি লিখি দিবা হা ছেইম নাম্বাৰ অফ চাইড ইয়াৰ পৰা আমি কি ইমপ্লাই কৰিব পাৰোঁ যে পি টু কমা পি ওৱান অলছ' বিলংছ টু আৰ গতিকে ই এটা কি ৰিলেশ্যন চিমেট্ৰিক ৰিলেশ্যন এণ্ড দিছ ইজ ট্ৰু ফৰ অল পি ওৱান কমা পি টু বিলংছ টু এ হা দেৰ ফৰ এই ৰিলেশ্যনটো এটা চিমেট্ৰিক ৰিলেশ্যন হয় অ'কে নেক্সট আমি কি ধৰি ল'ম নেক্সট আমি পি ওৱান কমা পি টু ধৰিছোঁ লগতে পি টু কমা পি থ্ৰীও ধৰি ল'ম কিহৰ কাৰণে ট্ৰাঞ্জিটিভ দেখাবৰ কাৰণে লগতে যদি আমি এতিয়া এইটো ধৰি লওঁ যে পি টু কমা পি থ্ৰী বিলংছ টু আৰ এইটো যদি ধৰি লওঁ তেনেহ'লে ইয়াৰ অৰ্থ কি যে পি ওৱান এণ্ড পি টু হেভ দ্য চেম নাম্বাৰ অফ চাইডছ পি টু এণ্ড পি থ্ৰী হেভ দ্য চেম নাম্বাৰ অফ চাইডছ তেনেহ'লে পি ওৱান এণ্ড পি থ্ৰী হেভ দ্য চেম নাম্বাৰ অফ চাইডছ হয়নে নহয় দ্য পি ওৱান আৰু পি থ্ৰী যদি ছেম নাম্বাৰ অফ চাইটছ হয় তেনেহ'লে পি ওৱান কমা পি থ্ৰী বিলংছ টু আৰ হ'বনে নহওক অবভিয়াছলি হ'ব দেয়াৰ ফৰ এই ৰিলেশ্যনটো এটা কি ৰিলেশ্যন ট্ৰানজিটিভ ৰিলেশ্যন এণ্ড দিছ ইজ ট্ৰু ফৰ অল পি ওৱান পি টু পি থ্ৰী বিলংছ টু এ অ'কে এই কথাটো সদায় লিখিবা কিন্তু দেই লাষ্ট লাইনটোত ফৰ অল পি ওৱান পি টু পি থ্ৰী বিলংছ টু এ এই কথাটো লিখিবা আণ্ডাৰষ্টুড দেচ ৰিলেশ্যন ইজ অলছ' এ ট্ৰানজিটিভ ৰিলেশ্যন যিহেতু ৰিফ্লেক্সিভ হয় চিমেট্ৰিক হয় ট্ৰাঞ্জিটিভ হয় এই ৰিলেশ্যনটো এটা কি হৈ গ'ল ইকুবেলেঞ্চ ৰিলেশ্যন হৈ গ'ল কিন্তু ইয়াৰ ইকুবেলেঞ্চ ক্লাছবোৰ কেনেকুৱা হ'ব চ' এটা ক্লাছৰ ভিতৰত এটা ইকুভেলেঞ্চ ক্লাছৰ ভিতৰত চব ট্ৰায়েংগল আহিব এটা ইকুভেলেঞ্চ ক্লাছৰ ভিতৰত চব তোমাৰ কোৱাড্ৰিলেটাৰেল আহিব যিমানবোৰ চতুৰ্ভোজ আছে সকলোবোৰ চতুৰ্ভোজ আহিব তাৰপিছত এটা তোমাৰ ইকুভেলেঞ্চ ক্লাছৰ ভিতৰত সকলোবোৰ পেণ্টাগন আহিব ইয়াত অলপ ট্ৰিক কৰি সুধিছে চোৱা হোৱাট ইজ দ্য চেট অফ অল এলিমেণ্টছ ইন এ ডেট আৰ ৰিলেটেড টু দ্য ৰাইট এংগল ট্ৰাইংগল টি উইথ চাইডছ থ্ৰী ফ'ৰ এণ্ড ফাইভ এই ৰাইট এংগল ট্ৰায়েংগল তাৰপিছত থ্ৰী ফ'ৰ ফাইভ এইবিলাকৰ কোনো অৰ্থই নাই হে এই কথা এই দুটা ইনফৰ্মেশ্যনৰ কোনো কামেই নাই ইয়াত কিহৰ কাৰণে কাম নাই কাৰণ এই দুটা ইনফৰমেচন যদি নিদিলেওহেঁতেন যিকোনো এটা ৰেণ্ডম ট্ৰায়েংগল যদি দি দিলেহেঁতেন সেই সকলোবোৰ ট্ৰায়েংগলৰ লগত ৰিলেটেড ৰিলেটেড যিবোৰ মানে পলিগণ হ'ব সেই সকলোবোৰ পলিগণ কি হ'ব সকলোবোৰ ট্ৰায়েংগল হ'ব হয়নে নহয় এতিয়া ইয়াত তোমাক এটা মানে টি এটা ট্ৰায়েংগল দি দিছে সেই টি ট্ৰাইংগলটোৰ লগত ৰিলেটেড যিমানবিলাক মানে পলিগন হ'ব তাৰমানে এই টি ট্ৰাইংগলটোৰ ইকুভেলেছটো কি হ'ব দ্য চেট অফ দ্য চেট অফ অল ট্ৰায়েংগলছ ট্ৰায়েংগলছ অ'কে চিমিলাৰলি এটা ইকু এইটো এটা ইকুবেলেঞ্চ ক্লাছ হৈ গ'ল আৰু এটা ইকুবেলেঞ্চ ক্লাছত কি আহিব তোমাৰ সকলোবোৰ কোৱাড্ৰিলেটাৰেল আহিব আৰু এটা ইকুৱেভেলেঞ্চ ক্লাছত তোমাৰ সকলোবোৰ পেণ্টাগন আহিব হেক্সাগন আহিব হেপ্তাগন আহিব এনেকৈ বেলেগ বেলেগ ইকুৱেভেনেন্স ক্লাছ হ'ব আশা কৰোঁ তোমালোকে কথাটো বুজি পাইছা হা নেক্সট চোৱা কুৱেশ্যন নাম্বাৰ ফ'ৰ্টিন হা কুৱেশ্যন নাম্বাৰ ফ'ৰ্টিনত কি দিছে যে লেট এল বি দ্য চেট অফ অল লাইনছ ইন দ্য এক্স ৱাই প্লেইন এণ্ড আৰ বি এ ৰিলেশ্যন ইন এল এতিয়া এই এল চেটটোৰ ওপৰত এটা ৰিলেশ্যন ডিফাইন কৰি থকা হৈছে আৰু এল চেটত কি আছে এটা প্লেনত থকা সকলোবোৰ লাইন আছে যেনেকুৱা ষ্ট্ৰেইট লাইনে নহওক কিয় সকলোবোৰ লাইনৰ সংহতি আৰু কিদৰে ডিফাইন কৰিছে যে এল ওৱান ইজ ৰিলেটেড টু এল টু ইফ ছচ ডেট এল ওৱান ইজ পেৰেল টু এল টু এল ওৱান আৰু এল টু যদি পেৰেলেল হয় তেনেহ'লে এটা আনটোৰ লগত ৰিলেটেড হ'ব ৰিফ্লেক্সিভ ৰিলেশ্যন হয়নে নহয় এল ওৱান ইজ ৰিলেটেড টু এল ওৱান হ'বনে নহ'ব যিকোনো এল মানে যিকোনো এটা লাইন নিজেই নিজৰ লগত পেৰেলেল হয় নে নহয় অভিয়াছলি হয় দেৰ ফৰ ইট ইজ এ ৰিফ্লেক্সিভ ৰিলেশ্যন চিমেট্ৰিক হয়নে নহয় এল ওৱান ইজ পেৰেলেল টু এল টু তেনেহ'লে এল টু ইজ অলছ' পেৰেলেল টু এল ওৱান দেৰ ফৰ এল ওৱান কমা এল টু যদি আঁৰত থাকে তেনেহ'লে এল টু কমা এল ওৱানো আঁৰত থাকিব দেৰ ফৰ ইট ইজ এ তোমাৰ চিমেট্ৰিক ৰিলেশ্যন লাষ্ট আহিলে ট্ৰাঞ্জিটিভ ৰিলেশ্যন হয়নে নহয় ধৰি লোৱা যে এল ওৱান এল টু তাৰপিছত এল টু এল থ্ৰী এই দুটা এলিমেণ্ট আৰৰ ভিতৰত আছে ইয়াৰ অৰ্থ কি যে এল ওৱান ইজ পেৰেলে টু এল টু এল ওৱান ইজ পেৰেলেল টু এল টু তাৰপিছত এল টু ইজ পেৰেলেল টু এল থ্ৰী হয় নে নহয় ইয়াৰ পৰা মই কি ইমপ্লাই কৰিব পাৰোঁ যে এল ওৱান ইজ পেৰেলে টু এল থ্ৰী ইয়াৰ অৰ্থ কি যে এল ওৱান কমা এল থ্ৰী এলিমেণ্টটো আৰৰ ভিতৰত থাকিব ইয়াৰ ফৰ আৰ ই যে ট্ৰাঞ্জিটিভ ৰিলেশ্যন হৈ গ'ল ৰিফ্লেক্সিও হয় চিমেট্ৰিকো হয় ট্ৰানজিটিভো হয় গতিকে ই এটা ইকুইভেলেঞ্চ ৰিলেশ্যন এইবোৰ প্ৰুভ কৰা একদম এতিয়া পানী কথা হৈ গৈছে আৰু তোমালোকৰ কাৰণে হয়নে নহয় এতিয়া ইম্পৰ্টেণ্ট কথাটো হ'ল ইকুই ভেলেঞ্চ ক্লাছৰ কথা এটা সুধিছে ছাৰ ছ' দেট আৰ ইজ এণ্ড ইকুই ভেলেঞ্চ ৰিলেচন হৈ গ'ল আমাৰ দেখাই দিলোঁ ফাইণ্ড দ্য ছেট অফ অল লাইনছ ৰিলেটেড টু দ্য লাইন দিছ ৱাই ইজল টু টুৱাইচ এক্স প্লাছ ফ'ৰ এই লাইনটোৰ লগত ৰিলেটেড যিমানবোৰ মানে লাইন আহিব তাৰমানে এই লাইনটোৰ ইকুই বেলেঞ্চ ক্লাছটো সুধিছে ৱাই ইকুৱেল টু ধৰি লোৱা এই এল ওৱান যিটো লাইন মই এটা মানে লাইনটোৰ নাম মই এল ওৱান দিছোঁ হে এল ওৱান আৰু এই এল ওৱান লাইনটো হৈছে ৱাই ইজ ইউকুৱেল টু টুৱাইচ এক্স প্লাছ ফ'ৰ এতিয়া এই যিটো লাইন আছে এই লাইনটোৰ লগত যিমানবোৰ পেৰেলেন লাইন হ'ব সেই সকলোবোৰ পেৰেলেন লাইন এই লাইনটোৰ লগত ৰিলেটেড হ'বনে নহ'ব হ'ব কিন্তু কথাটো হ'ল যে এই লাইনটোৰ লগত মানে পেৰেলে যিবোৰ লাইন আহিব সেই লাইনবোৰ সেই লাইনবোৰৰ ইকুৱেচন কেনেকুৱা হ'ব সেই লাইনবোৰৰ ইকুৱেশ্যন কেনেকুৱা হ'ব সেই প্ৰশ্নটো সোধাৰ লগে লগে তোমালোকে চাব লাগিব যে এই লাইনটো কি কেনেকুৱা ফৰ্মত আছে ৱাই ইকুৱেল টু এম এক্স প্লাছ চি ফৰ্মত আছে হয়নে নহয় আৰু দুটা পেৰেলে লাইনৰ শ্ল'প সদায় ছেম হয় হয় নহয় শ্ল'পটো কেতিয়াও বদলি নাযায় কেৱল ৱাই ইণ্টাৰচেপ্টটো বদলে ইয়াত চিটো কি বস্তু এই চিটো হৈছে তোমাৰ ৱাই ইণ্টাৰচেপ আৰু এম টুটো তোমাৰ ছেম থাকিব দুটা পেৰেলে লাইন যদি থাকে পেৰেলে লাইনৰ সদায় তোমাৰ শ্ল'প ছেম থাকে কেৱল ৱাই ইণ্টাৰচেপটো বদলি থাকে হয় নাই এইটো ৱাই ইণ্টাৰচেপ বুলি কয় এম এক্স প্লাছ চি ফৰ্মত যদি থাকে এটা ইকুৱেচন তাৰে এই চিটোক কি বুলি কয় ৱাই ইণ্টাৰচেপ গতিকে ৱাই ইণ্টাৰচেপটো চেঞ্জ কৰি থাকিলেই হ'ল গতিকে এই এল ৱান হা লাইনটোৰ যিটো ইকুভেলেচ ক্লাছ হ'ব সেই ইকুভেলেঞ্চ ক্লাছত কি আহিব কেনেকুৱা ধৰণৰ ইকুৱেশ্যন আহিব ৱাই ইকুৱেল টু টুৱাইচ এক্স প্লাছ চি ধৰি লোৱা টু আইচ এক্স প্লাছ চি ছাছ ডেট চি বিলংছ টু আৰ তুমি যি ৰিয়েল নাম্বাৰে পুট নকৰাকৈ কৰি দিব পাৰা আৰু সেই ৰিয়েল নাম্বাৰটো পুট কৰিলে কি হ'ব কেৱল লাইনটো এইদৰে যদি এনেকুৱা এল ওৱান লাইনটো যদি এনেকুৱা হয় তেনেহ'লে চিৰ মানটো সলনি কৰি থাকিলে সি এনেকৈ ক'ৰবাত কেতিয়াবা ওপৰলৈ যাব কেতিয়াবা তললৈ যাব কিন্তু তাৰ শ্ল'প চেঞ্জ নহয় তাৰ এংগলটো কেতিয়াও চেঞ্জ নহয় সি কেতিয়াবা ওপৰলৈ যাব কেতিয়াবা তললৈ যাব গতিকে এনেকুৱা যিমানবোৰ তাৰমানে ইকুৱেচন আছে এনেকুৱা যিমানবোৰ লাইন আছে ৱাই কল টু টুৱাইচ এক্স প্লাছ চি সেই সকলোবোৰ ইকুৱেশ্যনেই এই এল ওৱান লাইনটোৰ লগত ৰিলেটেড হ'ব চ' দিছ ইজ দিছ ইজ দ্য ইকুৱে ভেলেঞ্চ ক্লাছ কণ্টেইনিং দ্য লাইন এল ওৱান অ'কে আণ্ডাৰ ষ্টুড আশা কৰোঁ তোমালোকে বুজি পাইছা নেক্সট চোৱা কুৱেশ্যন নম্বাৰ ফিফটিন হা কুৱেশ্যন নম্বৰ ফিফটিন এইটো এটা কি মাল্টিপল চইচ কুৱেশ্যন এম চি কিউ একেবাৰে সহজ বস্তু আৰু শেষেই হ'ল আৰু আমাৰ ভিডিঅ'টো দেই লেট আৰ বি দা ৰিলেশ্যন ইন দ্য চেড ওৱান টু থ্ৰী ফ'ৰ গিভেন বাই আৰ এটা ৰিলেশ্যন দি দিছে চুজ দ্য কাৰেক্ট আনচাৰ আৰ ইজ ৰিফ্লেক্সিভ চিমেট্ৰিক বাট নট ট্ৰান্সেটিভ ঠিক আছে আমি চাওঁ যে ই তোমাৰ ৰিফ্লেক্সিভ ৰিলেশ্যন হয়নে ওৱান কমা ওৱান আছে টু কমা টু আছে থ্ৰী কমা থ্ৰী আছে ফ'ৰ কমা ফ'ৰ আছে গতিকে ই এটা ৰিফ্লেক্সিভ ৰিলেশ্যন হয় তাৰপিছত ওৱান কমা টু আছে টু কমা ওৱান আছেনে টু কমা ওৱান টু কমা ওৱান নাই গতিকে ই চিমেট্ৰিক ৰিলেশ্যন নহয় হয়নে নহয় গতিকে কোনটো হ'ব ই চিমেট্ৰিক নহয় তাৰপিছত ই ট্ৰাঞ্জিটিভ হয়নে নহয় ওৱান কমা টু আছে তাৰপিছত টু কমা টু আছে আকৌ ওৱান কমা টু তাৰ ওৱান কমা থ্ৰী ছ' হে ওৱান কমা থ্ৰী আছে থ্ৰী কমা টু আছে গতিকে ওৱান কমা টু থাকিব লাগিব ওৱান কমা টু আছে ইয়াত তেয়াৰ ফল আৰ ইজ ৰিফ্লেক্সিভ আৰ ইজ ট্ৰাঞ্জিটিভ বাট আৰ ইজ নট চিমেট্ৰিক হা তো প্ৰথমটোতো নহ'বই কিহৰ কাৰণে নহ'ব কাৰণ ইয়াত চিমেট্ৰিক বুলি দিয়া আছে আৰিজ ৰিফ্লেক্সিভ এণ্ড চিমেট্ৰিক এইটো নহ'বই তিনি নম্বৰটো আৰিজ চিমেট্ৰিক এণ্ড ট্ৰাঞ্জিটিভ বুলি দিয়া আছে ন এইটোও নহ'ব চিমেট্ৰিকটো নহয় আৰিজ এণ্ড ইকুবেলেঞ্চ ৰিলেচন ইকুবেলেঞ্চ ৰিলেশ্যনটো নহয় কিহৰ কাৰণে ইকুৱেলেঞ্চ নহয় কাৰণ ই চিমেট্ৰিক নহয় গতিকে আমাৰ কুৱেশ্য আচাৰ নম্বৰ বি টো অপশ্যন নম্বৰ বিটো শুদ্ধ আণ্ডাৰষ্টুড একদম সহজ কথা কুৱেশ্যন নাম্বাৰ ছিক্সটিনটো চাওঁ সেইটোও চাগে এটা এম চি কিউ য়েছ এইটোও এটা এম চি কিউ কি সুধিছে যে লেট আৰ বিদ দ্য ৰিলেশ্যন ইন দ্য চেড এন গিভেন বাই এন মানে হৈছে ইয়াত নেচাৰেল নাম্বাৰ দেই গোটেই নেচাৰেল নাম্বাৰৰ ওপৰত তাৰ ৰিলেশ্যন ডিফাইন কৰিছে কিদৰে ডিফাইন কৰিছে চোৱা যে আৰ ইজ ইকুৱেল টু দ্য অৰ্ডাৰ্ড পেয়াৰ্ছ এ কমা বি চাছ ডেট এ যুগাল টু বি মাইনাছ টু এ যুগালটো যদি বি মাইনাছ টু হয় তেনেহ'লেহে এ বিৰ লগত ৰিলেটেড হ'ব আৰু বিৰ মান ছিক্সতকৈ ডাঙৰ হ'ব লাগিব ছিক্সতকৈ সৰু হ'লে নহ'ব তাৰমানে তোমাৰ কি কি এলিমেণ্ট আহিব ছেভেন কমা ফাই এইটো ফাইভ কমা ছেভেন ইয়াৰ পৰা আৰম্ভ হ'ব ফাইভ কমা ছেভেন ছিক্স কমা এইট ছেভেন কমা নাইন এনেকুৱা ধৰণৰ এলিমেণ্টবিলাক ইয়াত আহি থাকিব চুজ দ্য কাৰেক্ট আনচাৰ টু কমা ফ'ৰ বিলংছ টু আৰ টু কমা ফ'ৰ থাকিব পাৰেনে কিহৰ কাৰণে নোৱাৰে কাৰণ ফ'ৰ এই ফ'ৰ এলিমেণ্টটো ইয়াত থাকিবই নোৱাৰে কিহৰ কাৰণে থাকিব নোৱাৰে কাৰণ বি ইজ গ্ৰেটাৰ দেন ছিক্স বুলি দিয়া আছে থ্ৰী কমা এইট থ্ৰী কমা এইট এলিমেণ্টটো থাকিব পাৰেনে নোৱাৰে কিহৰ কাৰণে নোৱাৰে কাৰণ এইট মাইনাছ টু ইজ নট ইকুৱেল টু থ্ৰী এইটৰ পৰা তাৰমানে বিৰ পৰা টু মাইনাছ কৰিলে এ পাব লাগিব তুমি গতিকে থ্ৰী কমা এইট এলিমেণ্টটো ইয়াত থাকিব নোৱাৰে ছিক্স কমা এইট এলিমেণ্টটো থাকিব পাৰেনে পাৰে এ চোৱা ছিক্স কমা এইট এলিমেণ্টটো আঁৰত আছে কিহৰ কাৰণে আছে কাৰণ প্ৰথম কথাটো হ'ল যে এই এইটটো ছিক্সতকৈ ডাঙৰ হয়নে নহয় বি যিটো মানে ছেকেণ্ড কৰ্ডিনেট আছে সি ছিক্সতকৈ ডাঙৰ আৰু এইট মাইনাছ টু ইজিকেলটো মই ছিক্স পাই আছো গতিকে এই চি অপশ্যনটো ইয়াত শুদ্ধ ডিটো চোৱা এইট কমা ছেভেন থাকিব পাৰেনে নোৱাৰে কাৰণ ছেভেন মাইনাছ টু ইজ নট ইকুৱেল টু এইট হয়নে নহয় প্ৰথম চৰ্তটো বাৰু ই চেটিছফাই কৰি আছে বি ইজ গ্ৰেটাৰ দেন ছিক্স ঠিক আছে বাট এ ইজ নট ইকুৱেল টু বি মাইনাছ টু ঠিক আছে গতিকে ডি অপশ্যনটোও ভুল আমাৰ কোনটো অপশ্যন শুদ্ধ হ'ব চি অপশ্যনটো শুদ্ধ হ'ব ঠিক আছে ছ' কুৱেশ্যন নাম্বাৰ ফিফটিনতো চি অপশ্যনটো শুদ্ধ কুৱেশ্যন নাম্বাৰ ছিক্সটিনতো চি অপশ্যনটোৱে শুদ্ধ ন নহয় ফিফটিনত তোমাৰ বিটো শুদ্ধ আছিলে অ'কে বাৰু যি কি নহওক ভাগৰ লাগি গৈছে আৰু ইমান সময়ৰ পৰা পেক পেকাই পেক পেকাই ঠিক আছে আশা কৰোঁ তোমালোকে বুজি পালা হা কিবা যদি বুজি নোপোৱা তেনেহ'লে মোক কমেণ্ট বক্সত জনাবা আৰু পাৰিলে তোমালোকে এই কুৱেশ্যনখিনি নিজে ছ'লভ কৰিবলৈ চেষ্টা কৰিবা আৰু যদি নিজে নোৱাৰা তেনেহ'লেহে মোৰ এই ভিডিঅ'বোৰ চাবা আদাৰৱাইজ নিজে চেষ্টা কৰিবা নিজে এবাৰ দুবাৰ তিনিবাৰ চেষ্টা কৰিবা যদি নোৱাৰা তেনেহ'লেহে এই ভিডিঅ'বোৰ চাবা ঠিক আছে তেন্তে আজিলৈ ইমানতে সামৰিলোঁ ধন্যবাদ কিবা ইনষ্ট্ৰাক্টিভ ফিডবেক থাকিলে তোমালোকে মোক কমেণ্ট বক্সত জনাবা হা আকৌ লগ পাম অহাটো ভিডিঅ'ত ধন্যবাদ